Hello. Hi, Moikoshu. Oh, Mrs. Das. Hi, hi. Kikole? Oh, ring ceremony. Na, amar kono okhbidha noy. Din tu ketia thik koile. Thik ase. Moi wife logot kotha pati apnak confirm kori di. Hey, Robo. Wife aise, ei matro moi apnak janai asu. এই মিসেস দাসে ফোন করেছে কি কলে এই অহা দেওবারে রিং সেরিমনি অনুষ্ঠিত করিও বিচারে হয় নেকি কি কলে আপনি মই হব বলি কইছো আমার তো অসুবিধা হব না লাগে তাতে সময়ও আছে না হয় তাতে কনফার্ম করি দিউ আ কই দিউ কই দিউ হ্যালো ও মিসেস দাস ঠিক আছে আ হেডনাখনে করা হোক থইছো এই সিদ্ধান্ত তো বড় হরহেদা হল নেকি বারু খড় কৰাই ভাল খুব হকাম কোনকালে হয় ভাল ৰব মই ইহটক মাতি দিও গীতাৰ্থ অমা এফালে আহাচোন কোনকালে আহা ৰবা কি মা কথা এটা হল নহয় অহা দেওবাৰে প্ৰণামী ৰিং চেৰিমনিৰ সিদ্ধান্ত লোৱা হল তুমি কি কোৱা হয় নেকি বৰ ভাল মামা অমা কি হল মা তুমি আজি ভাত চা নবনো নেকি ভোক লাগিছে প্ৰণাম ৰবাচোন অমা তাইক এইকেইদিনে খোৱাই লোৱা তাই আৰু বেছি দিন আমাৰ তাত খাব নাপায় নহয় ओ भंटी ओहा दे बारे तू रिंग सेरेमनी हमार करी खुशी से बनो मां तो ना की को ऐसे मां हाजी मोर
মই বিয়া কৰাব খোজো। এতিয়াৰ পৰা তোমাৰ চকুত চকু পানী ওলাবলৈ মই আৰু নিদিওঁ। তোমার দুঃখর অন্ত পেলায় চিরদিন সুখত থাকিলে মই আছো তরালি। তুমি নৃত্যশিল্পী, নাচিব নোৱাৰা নাই,
তোমার শিল্পী সত্তাক জিয়াই রাখবলৈ মই আছো। তই আজি তাইৰ লগত নোযোৱা হলে কি যে হলহেঁতেন ভাবিবই নোৱাৰি। সি যদি তাইৰ লগত সম্পৰ্ক ছেদ কৰিম বুলি ভাবিছিল তেনেহলে সি সেই কথা স্পষ্টভাৱে আৰু ভদ্ৰ মানুহৰ দৰে কব লাগিছিল। সি কিয় এনেকুৱা কৰিলে সেই কথা মোৰ আজিও বিশ্বাস নহয়। তাই যথৰ হৈ যোৱা ভৰিখন যদি সিহঁতৰ সম্পৰ্ক অন্তৰায় বুলি ভাবিছিল তেনেহলে সি সেই কথা আগতেই কব লাগিছিল। তই জান সি আমেরিকার পর অহা দুদিন আগলৈকে তাই লগত রাতি ঘন্টার পাছত ঘন্টা টেলিফোনত কথা পাতে আর ইয়ালে আহি মানুহ তো হঠাৎ সলনি হয়ে গল। সেই কথা ভাবি মোর মূৰটো গরম হয়ে যায় আর তার সেই মাকজনী সেই মানুষজনী মোর আগরে প্রায় হজম হওয়া নাছিল। এইবোর কথা আর নভবাই ভাল হবা। তো যদি বেয়া না পাও মই এটা কথা কওঁ নে? কও না। যদি সকলোৱে সন্মতি দিয়ে মই তোৰালিক বিয়া কৰাব খোজো। কি কলি? অঁ প্ৰবাল, যদি মোৰ যোগ্যতা আছে বুলি তহঁতি ভাবি আৰু এইবোৰ মই আবেগত কোৱা কথা বুলি তহঁতি নাভাবিবি। মই বহুত চিন্তা কৰিহে কথাবোৰ কৈছো। মোৰ দৃঢ় বিশ্বাস তোৰালিক মই চিৰদিন সুখত ৰাখিব পাৰিম। দেউতা, প্রশান্ত কি কৈছে জানা? কি কৈছে? সি বোলে তোরালিক বিয়া করাব খোঁজে। কি কলি? অ দেউতা, কথাটো শুনি ময়ো এনেকেই আচৰিত হৈছিলোঁ। এইটো কথা কেনেকে সম্ভৱ হ'ব? শুনাচোন প্রশান্ত, কোনেও বোলে ভাত নাখায়, তুমি খাবানে? এনেই এনেই ভাত বনালো। বিনা, তো কথা এটা কবলৈ আহিছিলো, মই আজি ভাত নাখাওঁ, ভোক নাই। তয়ো হবলে তাকে কবলৈকে আহিলি। 15 বছৰ হল মোৰ এখন ঘৰত থকা, কিন্তু আজিৰ নিচিনা অৱস্থা কোনোদিনেই হোৱা নাছিল। এইবোৰ সব বিভাসৰ মাকে কৈছে। মানুহজনী বৰ মতলবী স্বভাৱৰ, আনৰ মনত দুখ দি তেওঁ হয়তো নিজে সুখত থাকিব পাৰিম বুলি ভাবিছে। চাবি, তেওঁ কেতিয়া সুখত থাকিব নোৱাৰে? তৰালি আইদেউৰ মনত দুখ দি কোনো কেতিয়া সুখত থাকিব নোৱাৰে? যাৰ যি হয় থাকক, মই সেইবোৰ চিন্তা নকৰো। মই চিন্তা কৰিছো আজি এইখন ঘৰৰ মানুহে ভাত নোখোৱাকৈ থাকিব লগা হৈছে। তৰালি আইদেউ, ভাত নোখোৱা বাৰু নাই? গাখীৰ আনিছো তাকে খোৱা। মোৰ একো খাবলৈ মন যোৱা নাই। সেইটো কেনেকে হব, খাবতো লাগিবই। ঠিক আছে বাৰু, মই গাখীৰখিনি ইয়াতে থৈ যাওঁ, তুমি পিছত খাবা, হ'ব? খাবা কিন্তু দেই। তৰালি, তুমি ইমান দুখ কৰি নাথাকিবা। ফুলনিৰ ফুলগছবোৰ ধুমুহাই ভাঙি পেলায়, পাছত জানো সেইবোৰ পুনৰ সজীৱ হৈ নুঠে। সেইদৰে মানুহৰ নিষ্ঠুৰতাৰ ধুমুহাই ভাঙি পেলোৱা মনটো আকৌ সজীৱ কৰি তোলাৰ থল জানো নাই? জীৱনটো নতুনকৈ চোৱাৰ প্ৰয়াস কৰা।
দেখিবা দুখবোৰ পাতলি এসময়ত নাইকিয়া হৈ গৈছে। কথাটো ভাবি চাবা। চিন্তা কৰিব নালাগে, আপোনাৰ কাম হৈ যাব। কিন্তু মোৰ পাৰ্চেণ্টেজ কিমান? 20% কমিশ্যন দিম। ঠিক আছে, 40% দিম, কিন্তু কামটো সোনকালে হ'ব লাগিব। তিনিদিনৰ ভিতৰত হৈ যাব। ঠিক আছে ছাৰ, মই আহিছো। হয়, তোমাৰ কিয় শিক্ষানুষ্ঠানত দুটা চিট দিব লাগে। কিমান টকা লৈছা? 5,00,000। বাপেকবিলাকৰ ইমান টকা আছে যেতিয়া আগতে ভালকে পঢ়াব নোৱাৰে। হা, মোৰ চেৰা কিমান? 1,00,000। কাম কৰিব লাগে মই, আৰু তোমালোকে ওপৰতে খাই দিয়া 5,00,000। হা, নহব, মোক 3,00,000 লাগে। 3,00,000 যদি হয় কাগজ পত্ৰ দি থৈ যোৱা। অঁ, ৰেটটো অলপ কম কৰিলো। আৰে, মই আগতে কৈছো নহয় নহব বুলি, তৰা চৰা কথা আছিলো। ঠিক আছে, কাম কিন্তু হ'ব লাগিব, টকা কিন্তু আগতে দিব লাগিব। ঠিক আছে, হ'ব বাৰু, মই আহোঁ। তুমি কামটো কৰি দিয়াৰ বাবে মেডাম বৰ খুশ। নিউজ চেনেল এটাই অৱশ্যে অকণমান অসুবিধা কৰিছে, পিছে সময়ত মানুহে সকলো পাহৰি যাব। সেইটো ঠিক কৰি দিওঁ। নালাগে নালাগে, নহলে কেছ বিগৰি যাব পাৰে। ছাৰ, মানে মোৰ এটা কাম আছে। কোৱা। আপুনি পাৰিব মানে এখন ভাল শিক্ষা অনুষ্ঠানত কেইজনমান ছাত্ৰক চিট কেইটামান দিয়াই দিব লাগে। মই জানো আপুনি পাৰিব ছাৰ। ঠিক আছে, মই বাৰু চেষ্টা কৰি চাম। চেষ্টা নহয় ছাৰ, কৰিব লাগিব, প্লিজ। এইয়া লোৱা তোমাৰ ফিজ। ছাৰ, মোক লাজ দিয়ে কিয়? দৰকাৰ হলে ছাৰ আপোনাৰ পৰা মই ললো এটা নহয়। অ'কে, now we enjoy. Thank you. Thank you. কাকো মাত নলগোৱাকৈ যাবলৈ ভালো লগা নাই। বৰদেউতা উঠা নাই নহয়? নাই, কোনো উঠা নাই, মাতি দিছো ৰবা। নালাগে বিনা বাই, মই গৈয়ে থাকো, তুমিয়ে সকলোকে কৈ দিবা। হ'ব দিয়া। মাধৱ দেখো, তই ইমান ৰাতিপুৱাই কলৈ যাওঁ? এই প্ৰশান্ত গুৱাহাটীৰ পৰা কেতিয়া আহিব তাৰে খবৰ এটা কৰি আহ। বিয়াৰ তাৰিখ ঠিক হ'ল নে বাৰু? কাৰ বিয়া? অৰে কাৰ বিয়া, তোৰ বিয়া কথা কৈছো বুৱাদা, মই কথাটো নিজে ভাবিবই পৰা নাই নহয়। কি, মই ভাবিছিলো আৰু তোৰ বিয়া ঠিক হৈছে, তাৰিখ ঠিক হৈছে, মই কেন বনাবহে লাগে আৰু। অ বুৱাদা, শগুনে মৰাশ বিচৰাৰ দৰে আপুনি কাৰ ঘৰত বিয়া, কাৰ ঘৰত সকাম, এইবিলাক বিচাৰি টেণ্ট ফিটিং কৰা ধান্দাত থাকে। অকণমান বেলেগ কথা ভাবিবলৈ কি কৈছ? তই ইমান খং কৰ কিয়? তোক মই ভাল পাওঁ বুলিহে কৈছো। তোক মই কি টেণ্টটো নিদিলে মোৰ টেণ্ট নচলিব নেকি? নে নিৰ্মালী বিয়াই নহব? বাবা, কেতিয়াবা আপুনি বিমান ককাইদেউৰ আগত কথা কৈ পাইছে? বিমান ককাইদেউৰ চকুত চকুত হৈ কথা কব পাৰিব? তই কি এনেকে থাকিবি নেকি বৰলা হৈ? মই তোক এটা বুদ্ধি দিওঁ, শুন। ই, তই যদি প্ৰাইম মিনিষ্টাৰক কব নোৱাৰ, হোম মিনিষ্টাৰক কথাটো কৈ দে, কাম সিজি যাব, বুজিছ? কথাটোতো হয়, প্ৰাইম মিনিষ্টাৰ, হোম মিনিষ্টাৰ, হোম মিনিষ্টাৰ ওৰফে নব। কঁঠালটো সিজিব যেন পাওঁ, কঁঠালটো পকিব যেন।
ডিমান্ড কৰি দিও এই ফেলে গৈছে মই গোইং টু মই যাওঁ মোৰ কাম আছে আপুনিতো জানেই নিৰ্মালিক মই কিমান ভাল পাওঁ কিন্তু এই কথাটোকে কবলৈ মই ককাইদেউৰ ওচৰত সাহু গোটাব পৰা নাই আপুনি অকণমান মোক সহায় কৰি দিব লাগে সহায় কি সহায় মানে এই কথাটোকে আপুনি ককাইদেউক কৈ দিব লাগে ইমান টান কামটো জানো মই পাৰিম হ'ব দিয়া মই বাৰু সময় বুজি ককায়েৰে কাণ চাই থ'ম কিন্তু আচল কামটো তুমিয়ে কৰিব লাগিব আপুনি অকণমান আগবঢ়াই দিয়াৰ পিছত মই বাকীখিনি পাৰিম নহয় ঠিক আছে বাৰু পিছে আমাৰ নিৰ্মালীয়ে বা আকৌ কি কয় এই নিৰ্মালীয়ে কি ক'ব নক'ব নব কোনো দৰকাৰ নাই যি সাহসেৰে কথা এটা ক'ব নোৱাৰে তেওঁক মই কেনেকৈ বিয়া পাতিম মইতো কমেই কেতিয়া প্ৰথমতে নবৌয়ে যেতিয়া কব পাওঁনে নোৱাৰো চাই থাকিবা চকুৱে চকুৱে চাই কবলৈহে টান নাচাওঁ বাৰু বাৰু পিছে এতিয়া চাহ খাবানে নাই এই নব চাহ নাখাম প্ৰশান্তহঁতৰ ঘৰ আহিব লাগে প্ৰশান্ত গুৱাহাটীৰ পৰা আহিল জানো এ অহা নাই যদি মই এবাৰ গৈ আহোঁ যাওঁ নিৰ্মালী মোৰ মনত এটা বুদ্ধি খেলাইছে কি বৌ কি হল বৰকৈ আহিছে যে এই যে আমাৰ ঘৰৰ পৰা ওলাই গল মানুহজন তই তেওঁৰ মাতো দিয়াব লাগে তাৰ কাৰণে তই মাত্ৰ আমাক সহায় কৰিব লাগিব কি কৰিব লাগে বুজাই কলে কৰিব পাৰিম কিন্তু কথাটোনো কি কম আহ ভিতৰলৈ বল আহ ভিতৰলৈকে আহ কবি ইমান নাই কতো ওলাই যোৱা নাই কচোন কি ভাবিলি ক আরে ইমান ডাঙৰ সিদ্ধান্ত এটা মই তহঁতৰ মতামত নোলোৱাকৈ কেনেকৈ লওঁ কচোন ক কি ভাবিলি ক হব দে তই এটা কাম কৰ তাক লগ ধৰি ভালদৰে কথা বতৰা হৈ আমাৰ ঘৰলৈ পঠিয়াই দে হব দে মই সেইটো কথা চাম বাৰু প্ৰবাল আহিছে তাৰ লগতো কথা হওক কোনো এই খুৰাৰ ফোন হেল্ল' খুৰা অঁ কওক অঁ সেইটো বুজিছোঁ কিন্তু সমস্যাটো হৈছে তাইক লৈহে মানে এইটো অৱস্থাত তাইৰ বা কথাবোৰ কেনেকৈ লয় অঁ ঠিক আছে হ'ব বাৰু এই খুৰাৰ কথাত যুক্তি আছে আহিবলৈ দেচোন বাৰু প্ৰশান্তক কি কৰিব পাৰো চিন্তা কৰি চাওঁ আৰু তয়ো চিন্তা কৰ কি হ'ল ক'ৰবালৈ যাবলৈ ওলাই আহিছ নেকি অঁ আমাৰ লগত গীতাৰ্থ আছে অঁ তাৰ ভনীয়েকৰ আজি ৰিং চেৰেমনি তালৈকে গৈ আছো বাৰু যা তই কেতিয়া আহিলি কালি আহিলো অ মই বোলো তই কেতিয়া আহিবি ঘৰখনে খা খবৰ পাইছে নে নাই এইবিলাক খা খবৰ কৰিবলৈহে আহিছিলো পিছে সেই নহয় তৰালিহঁতৰ খবৰ কি খবৰ বহুত আছে শুন হে হৰি এনেকুৱা মানুহো থাকেনে এইবিলাকক ভাল পোৱা বুলি কয় নেকি কি নাম আছিল তাৰ বিভাস বিভাস সি আচলতে ভাল পোৱাই নাছিল ভাল পোৱাৰ অভিনয় কৰিছিল তই তাইক দুখ সহ্য কৰিব নোৱাৰি যি প্ৰস্তাৱ দিছিলি ভালেই কৰিছিলি বুজিছ বাৰু বাদ দে সেইবোৰ কথা তোৰ খেতিডৰা তুলিলি নেকি তুলিম হে যাবি নে কি বল তেনেহ'লে এপাক চাই আহোঁ মোৰ অৱশ্যে গাড়ীখনৰ কাম এটা কৰিবলগীয়া আছিল এ হ'ব দে পিছত কৰিম গাড়ীখননো কি হ'ল ষ্টাৰ্ট হোৱা নাই বেটেৰী ডাউন
দুর্বা কলু বোলো মাঝে মাঝে স্টার্টে থাকবি নাই তা এদিনও স্টার্ট নিদিলে মোৰ কি বনাম গৰম হৈছে তোক কৰিবলৈ দিছা কামটো নকৰা কথা কৈছো গাড়ী স্টার্ট দিয়া কামটো নকৰিলো ভয় লাগিল দেখিছা তই গাড়ীখন স্টার্ট দিবলৈকে ভয় কৰে ঐ মোৰ নিচিনা ছোৱালীয়ে চহৰত গাড়ী চলাই ঢপ ঢপাই ফুৰিছে আৰু তহয় মইতো চহৰৰ ছোৱালী নহয় মই গাঁৱৰ ছোৱালী মোৰ গাড়ী চলোৱাই কি দৰকাৰ তোৰ কপালত যদি কোনোবা চহৰৰ ল'ৰা যোগ থাকে তেতিয়া কি কৰিবি তেতিয়া কি গাড়ী চলাব নেকি এৰোপ্লেন চলাব সময় কথা সময় চাম কেতিয়া দৰকাৰ হ'লে শিকি লওঁ আই ঐ এইজনী মুখত একেবাৰে লাও পাত মই দেই বল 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 ঐ চাহ বনাই থবি আমি আহি আছো পিঠাও থবি পিঠা শেষ হ'ল যিখিনি আছিল মাহঁতে মামাহঁতৰ ঘৰলৈ লৈ গৈছে খুদা চাহ পাবি নারিকলৰ লাড়ু কেইটা বনাবিয়া গৈছো গৈছো এই মাধবদেৱৰ মাতটো শুনিহে ওলাই আহিছিলো কি হল স্কুললৈ নাযায় নেকি দেৰি হৈছো আজি স্কুললৈ নাযাওঁ কেজুৱেলি বেলো কিয় বুঝা কালি ককাইদেউৰ ফোনটো পোৱাৰ পিছৰ পৰা মই বৰ চিন্তাত আছো বিভাসে কৰিলে সেয়া ইফালে প্ৰশান্তই তৰালিক বিয়াৰ প্ৰস্তাৱ দিছে ককাইদেউ চিন্তা কৰি মোক কিবা এটা সিদ্ধান্ত লোৱাৰ কথা কৈছে কি কৰো কোৱাচোন তৰালিক বিয়া কৰাবলৈ কিবা ল'ৰাৰ আকাল হ'বনে ককাইদেউৰ সা সম্পত্তি দেখি বহুত ল'ৰা ওলাই আহিব সেইটোৱেইটো হৈছে সমস্যা সকলো আহিব তাইক বিয়া কৰাই সম্পত্তি লাভ কিন্তু তেনেকুৱা ল'ৰাৰ লগত তাই জানো সুখী হ'ব পাৰিব তাতকৈ আমাৰ প্ৰশান্তই দেখোন সি তাইক ভাল পায় যেন লাগিছে আৰু যদি সঁচাই পায় তেনেহ'লে সিয়ে তাইক সুখত ৰাখিব আনহাতে সি আৰ্থিকভাৱে স্বাৱলম্বী ল'লে তাৰ দেউতাকেও আমাৰ স্কুলতে শিক্ষকতা কৰি ৰিটায়াৰ কৰিলে তেওঁ বৰ উদাৰ মানুহ ইপিনে তাৰ মাকো বৰ ভাল মানুহ তেনেকৈ ভাবিছে যদি আপোনাৰ সিদ্ধান্তৰ কথা ককাইদেউক কৈ দিয়ক এলা দিব লাগিব কিন্তু তাৰ আগতে এবাৰ প্ৰশান্তক লগ ধৰি তাৰ মনৰ কথাটো জানি ল'ব লাগিব হেৰা মই অকণমান আহো ৰবা প্ৰশান্ত অ' ছাৰ আহক বহকচোন হেৰি হেৰি নহয় দেউতাৰ ঘৰত আছে নাই নাই মা দেউতা মামাহঁতৰ ঘৰলৈ গৈছে মামাই চেন্নাইলৈকে বেমাৰৰ চিকিৎসা কৰাইছিল নহয় তেওঁ বিহুৰ আগদিনা আহি পালে আমাৰ আকৌ কোনো খবৰ ল'বলৈ যাবই পৰা নাছিল তাতে দাদাও গুৱাহাটীলৈ গৈ বহুদিন আছিলগৈ সি আহি পোৱাত আজি ৰাতিপুৱা গৈছে হয় নেকি প্ৰশান্ত আছে নে দাদা মাধৱদাৰ লগত ওলাই গৈছে অঁ খুৰা কেতিয়া আহিলে এই মাত্ৰ আহি পাইছো প্ৰশান্ত তোৰ লগত মোৰ অলপ কথা আছে মাধৱ আৰু দুৰ্বা তহঁত ভিতৰলৈকে যাচোন মই প্ৰশান্তৰ লগত অলপ অকলশৰীয়াকে কথা পাতিব বিচাৰিছো বল ভিতৰলৈকে যাওঁ আমি বলক মাধৱদা মই নাৰিকলৰ লাডু ৰেডি কৰি ৰাখিছো আচ্ছা প্ৰশান্ত বহচোন গুৱাহাটীৰ পৰা ককাইদেৱে ফোন কৰিছিল মোক কথাবোৰ ক'লে আমি কথাবোৰ চালি জাৰি চাই এটা সিদ্ধান্ত ল'ব লাগিব সেইকাৰণে মই তোৰ মুখৰ পৰা দুটামান কথা জানিব বিচাৰিছো কওকচোন কেনে কথা তই যে তৰালিক বিয়া পাতিব বিচাৰিছ তোৰ ঘৰখনে যেন তাইক বোৱাৰী হিচাপে মানি ল'ব আৰু তোৰ এই সিদ্ধান্তটো খন্তেকতে লোৱা আৱেগিক সিদ্ধান্ত নে ভাবি চিন্তি লোৱা সিদ্ধান্ত এয়া তাইৰ প্ৰতি তোৰ কৰুণা প্ৰদৰ্শন নহয়তো নে তই সঁচাকৈ তাইক ভাল পাৱ খুৰা আপুনি যেতিয়া সুধিছে মই মোৰ কথাখিনি কওঁ এইখিনি কথা মই সুধিবই লাগিব কাৰণ বিয়া বাৰুৰ কথা সকলোবোৰ কথা খুৰচিমাই জনাৰ পিছতহে মই সেই সিদ্ধান্তটো ল'ব পাৰিম কথাটো অৱশ্যে হয় শুনক খুৰা আমাৰ মা দেউতাই মোৰ যিকোনো সিদ্ধান্তক কোনোদিনেই বিৰোধ কৰা নাই সেইকাৰণে তৰালিক বোৱাৰী হিচাপে আদৰি নোলোৱাৰ কথাই নাই এই কথা ভাবিয়েই মই তাইক বিয়াৰ প্ৰস্তাৱ দিছোঁ অৱশ্যে তাইক বিয়া কৰাৰ কথা মই কোনোদিন ভবাই নাছিলোঁ সিদিনা হোৱা পৰিস্থিতিটোৱে মোৰ অন্তৰ কঁপাই গ'ল তাইৰ দুখ দেখি মই তেতিয়াই মনে মনে ঠিক কৰিছিলোঁ যে তাইৰ দুখৰ অন্ত পেলাই সুখ আৰু আনন্দৰ মাজত মই দেখোন ৰাখিব পাৰিম তাইক অজানিতে মই
বহুত ভাল পাই পেলাইছো। বুঝিলো, মই বিচৰা উত্তৰ মই পালো। তোৰ মনত পৰে নাই তই যেতিয়া তৰালিক বিহু নাচিবলৈ লগ ধৰি আনিবলৈ গৈছিলি, তেতিয়া মই কোনো সংকোচ নকৰাকৈ তাইক পঠিয়াই দিছিলো। আৰু এতিয়াও গোটেই জীৱনটোৰ কাৰণে তোৰ লগত তাইক উলিয়াই পঠিয়াব পাৰিম। মোৰ কোনো সন্দেহ নাই যে তই তাইক সুখত ৰাখিব পাৰিম। শুন, মই ককাইদেউলৈ ফোন কৰিম। তই কাইলৈ গুৱাহাটীলৈ যাবলৈ সাজু হ'ব? হ'ব খুৰা, মই আহোঁ। খুৰা, চাহ একাপ আজি নাখাওঁ দেই, অন্য এদিন আহি চাহ জলপান খাই যাম, হ'ব? ঠিক আছে। দাদা, মই সব কথা শুনিলো। তৰালি বাইদেউক বৌ হিচাপে পালে মোৰ যে ইমান ভাল লাগিব। তৰালি বাইদেউৰ মনটো বৰ ভাল। আগতে আমি বিহু নাচোতে মোক যে ইমান ভাল ভাল কথা শিকাইছিল। ঐ, তই গুৱাহাটীলৈ যাবলৈ ৰেডি হ, একেবাৰে বিয়া ঠিক কৰিহে আহিবি কিন্তু। অ' মন চেনি অহুৰৰ ঘৰলৈ বাট বা কেনি। ময়ো কথাটো শুনি আছিলো। পিছে মোৰ বিয়াখনে কি হয় মই ক'ব নোৱাৰিছো দেই। বিমান ককাইদেউ কথাটো ক'বলৈ ধৰিলেই মোৰ বুকুখন দিন ককা দিন হয়। মোৰ ভণ্টি প্ৰণামী আৰু এওঁ বিভাগ। নমস্কাৰ। বাহ, আৰে প্ৰবাল গীতাৰ্থ, এওঁ কিয়ালৈকে আহিছে? অঁ, এওঁ নিবেদিতা দাস আৰু এওঁ পুত্ৰ বিভাস দাস। এওঁৰ লগতে আমাৰ প্ৰণামীৰ বিয়া ঠিক হৈছে। সেই কথা জনা হ'লে মই ইয়ালৈ কেতিয়াও নাহিলোহেঁতেন। কিয়? কাৰণ সি এটা মেৰুদণ্ডহীন কাপোৰ। তই কিয় তেনেকৈ কৈছো? কাৰণ সি এটা ফ্ৰড। প্ৰবাল, তই ভুল কৰিছ প্ৰবাল, কাৰণ সি কেইদিনমানৰ আগতে আমেৰিকাৰ পৰা গৈছে। জানো, ইয়াৰ পাছত মই আৰু ইয়াত এখন তেকো থাকিব নোৱাৰো। তুমি মোক বেয়া নাপাবা, মই আহিলো। প্ৰবাল, ৰ'ব, আপুনি নাযাব। আপুনি কথাখিনি খুলি কওক, কাৰণ মই জনাটো বৰ দৰকাৰ। তেনেহ'লে শুনা, ৰিং চেৰিমনি হোৱাৰ আগতে মোৰ এটা প্ৰশ্ন আছে। প্ৰশ্ন? কোৱা কোৱা, কি প্ৰশ্ন আছে? আপোনাৰ পুত্ৰৰ লগত তৰালি নামৰ ছোৱালী এজনীৰ বিয়া হোৱা কথা আছিল। আছিল, কিন্তু তাইৰ এতিয়া ভৰি এখন অকামিলা। এনে এজনী ছোৱালীক মই কেনেকৈ বোৱাৰী কৰি আনো? কোৱা, কালিলৈ যদি মোৰ কিবা দুৰ্ভাগ্য হয় আপোনালোকে নিশ্চয় মোক বাদ দি অন্য ছোৱালী বিচাৰিব। আৰু আপোনাৰ এই সুযোগ্য পুত্ৰই এটা নতুন আঙুঠি হাতত লৈ আপোনাৰ পিছে পিছে আহি অন্য এঘৰৰ ড্ৰয়িং ৰুমত থিয় হ'বহি। দেউতা, মোৰ এই বিয়াত সন্মতি নাই। তুমি কি কোৱা, কোৱা। তই ঠিকেই কৈছ আই, নাই নাই, এই বিয়া সম্ভৱ নহয়। মিছেছ দাস, ছোৱালী যদি সন্মতি নাই, আমি নিশ্চয় আৰু আগ নবঢ়াটোৱেই ঠিক। এনেকৈ আমাক অপমান কৰাৰ অধিকাৰ আপুনি ক'ত পালে মিষ্টাৰ দুৱৰা? আপোনালোকে অপমান বুলি ভাবিলে মোৰ ক'বলগীয়া একো নাই। কথাখিনি আপুনি আগতে খুলি কোৱাহেঁতেন এই পৰিস্থিতি নিশ্চয় নহ'লহেঁতেন। আপুনি আপুনি মোৰ কি ক্ষতি কৰিলে সেয়া অনুমান কৰিব পৰা নাই মিষ্টাৰ দুৱৰা। ধন্যবাদ। মাধৱ দেখোন,
হেৰি খবৰটা দি যাবলৈহে সোমালো কি খবৰ মানে হেমেন কাদে প্ৰশান্তক গুৱাহাটীলৈ মাতি পঠাইছে অঁ সি যাবলৈকে ওলাইছে হয় নেকি অঁ হেৰি নহয় বাহিৰত মটৰচাইকেলখন কাৰ কোনোবা আহিছে নেকি অঁ অঁ সেইখন সেইখন জীৱনৰ মটৰচাইকেল কেলে তুমি সিদিনাখন লগ পোৱা নাছিলা জানো এই ককায়েৰৰ বন্ধু এজনৰ ভায়েক আকৌ জীবন যে জীবন আমি ঘরে মাঝে মাঝে আহি থাকে তুমি বহাছো মই তোমালে চাহ লৈ না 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 নব মই চাহ না খাও মই যাওই এই নহয় নিমালি নাই নেকি নিমালি আছে আছে তাই মানে বাজারলে যাবলে ওলাইছে এই জীবনৰ লগত জীবন তুমি বহাছো মই তে কুছাই দিছো দে জীবন ও বো মাঠে বহিছে মই তাক বারান্দাতে বহুৱাই থৈছো এতিয়া আমাৰ নাটক আৰম্ভ কৰা যোৱা কাপোৰযোৰ সলাই আহাগৈ ঠিক আছে থৈ যা হ'ল অঁ হৈছে অঁ বৌ ঠিক কৰি দিয়া না বুলালকে দেই লগত কিবা কথা আছিল নেকি কিন্তু এতিয়া পিছে মোৰ সময় নাই আমাৰ জীৱনদা যে জীৱনদাৰ লগত মানে বজাৰৰ পৰা আহো পিছত কথা পাতিম তোমালোকে দেৰি কৰিবা নেকি অ বেছি দেৰি নকৰিবা কিন্তু দেই হ'ব দিয়ক তেতিয়াহ'লে আহিছো তুমি পঢ়া হা টাটা কবলে সময়ে পোৱা নাই জানানে ঠিক আছে মই বাৰু সুবিধা কৰিব পাৰিলে কম নবৌ বৰ বেছি দেৰি নকৰাই ভাল নেকি এনেও বৰ দেৰিয়ে হৈ গৈছে খবনা খুবগৈ গোটেইখন অনুবৌ মই আহোচোন যোৱাই নেকি বাৰু ঐ এজনী নির্মালী নহয়নে কথা ভাল দেখা নাই দেই তাই কি দো কিমান দিন ৰৈ থাকিব আৰু বয়স ৰৈ থাকে নেকি সৌটো মাধৱ আহিছে সধুৰ দেখিলি নে নাই কি দেখিলি নে নাই গল যে কি গল ই ক'ত দেখিব দেখিলেও চকুকেইটা মুদা ভাৱে ধৰি থাকিব এই কথাবিলাক বুজাই কচোন এই মাত্ৰ এটাই মটৰচাইকেলত তুলি লৈ গ'ল তাইক একেবাৰে লৈ গ'ল নেকি এই বজাৰ কৰিবলৈ কৈছে চাগে এওঁৰ পাৰ্মিশ্যন লৈ বজাৰ কৰিবলৈ গৈছে আৰু এদিন দেখিবি এওঁৰ পাৰ্মিশ্যন লৈ তাই কইনা সাজি কাৰোবাৰ ঘৰলৈ গুচি গ'ল কটা ঘাট চেঙা তেল দি নাথাকিবি বুজিছ নাই এইবাৰ গাত চেক লাগিছে চেক লগাই নহয় এইবাৰ কিবা এটা হেষ্ট নেষ্ট কৰি হেৰি চাই থাক সেইদিনাৰ ঘটনাটোৱে তাইক বহুত আঘাত দিলে মই অৱশ্যে বহুত বুজাইছো আগৰ কথাবোৰ পাহৰি যাবলৈ অতি সোনকালে নৰ্মেল অৱস্থালৈ আহিব লাগে ময়ো তাকে কামনা কৰো তাইক মই বিহু শিকাইছিলো তাইৰ নৃত্যই আজি মোৰ প্ৰেৰণা যোগে সেয়ে তাইৰ দূৰ দেখি মোৰ মনটোৱে কান্দি উঠিছে বাৰু মই এতিয়া আহোঁ মই গাড়ী লৈ আহিছো নহয় বলক আপোনাক ড্ৰপ কৰি দিম তোমাৰ অসুবিধা নহয়তো এই নাই নাই একো অসুবিধা নহয় বলক বলক
ভকুতে খাবতি খাবরি লোয়া কাইলৈ কি হ
ইমানবার ফোন করেছো, ফোন উঠা নাছিল কিয়? বিভাস, তোর চরিত্র বহুত অধপতন হয়েছে, এজনী ছোৱালীৰ কাৰণে। বন্ধ কৰা, বহুত এজনী ছোৱালীৰ কাৰণে নহয়, তোমাৰ কাৰণে, কেৱল তোমাৰ কাৰণে, তোমাৰ কাৰণে মই বহুত তললৈ নামিবলগীয়া। তুমি এজনী অহংকাৰী আৰু স্বার্থপৰ মাতৃ, যি নিজৰ সন্তানৰ ভালৰ কাৰণে নহয়, কেৱল নিজৰ খেয়াল খুচিৰ কাৰণে মোক ইমান তললৈ নমাই দিলা। মই তৰালিৰ ওচৰত, সিহঁতৰ ঘৰখনৰ ওচৰত নিজকে পুৰুষ বুলি পৰিচয় দিয়াৰ সমৰ্থনখিনিও হেৰুৱাই পেলাইছো। সেয়া তোৰ ভালৰ কাৰণে কৰিছো। মোৰ ভালৰ কাৰণে বহুত চিন্তা কৰা, বাবা, বহুত চিন্তা কৰা। এতিয়া মোক অলপ চিন্তা কৰিবলৈ দিয়া। মই কালিলৈ তৰালিৰ ওচৰলৈ যাম, তাইৰ ওচৰত মই ক্ষমা খোজো। প্লিজ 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 মা, প্লিজ মোক আৰু তোমাৰ আচৰণ বান্ধি ৰাখিবলৈ চেষ্টা নকৰিবা, নকৰি। তই মোৰ উপজা গাঁৱৰ ল'ৰা, বহু ভবা চিন্তাৰ মূৰত সকলোৰে মতামত লোৱাৰ পিছত মই এটা কথা ঠিক কৰিছো, তৰালিয়ে যদি সন্মতি দিয়ে তেন্তে তাইক বিয়া দিয়াত আমাৰ কাৰো আপত্তি নাই। তাইৰ মূৰৰ ওপৰেৰে এজাক ধুমুহা পাৰ হৈ গৈছে, এনে অৱস্থাত তাইৰ ওপৰত আমাৰ এই সিদ্ধান্ত মই জাপি দিব বিচৰা নাই। কথাটো তই বুজিছনে? তাইৰ সন্মতিৰ বাবে মই অপেক্ষা কৰিম আৰু তাৰ বাবে চেষ্টাও কৰিম। আপুনি মোক আশীৰ্বাদ কৰক। হ'ব হ'ব, মোৰ আশীৰ্বাদ তোৰ লগত সদায় থাকিব। ইয় দুটা শুলে হ'বলা, তই শুই থাক, গৈ যা। বাৰু। অ শুনচোন, মৰ্ণিং ৱাক কৰিবলৈ আগৰবাৰৰ দৰে সোনকালে উঠিবি। হ'ব বৰ্তা, যা। গায়ত্ৰী, তুমি য'তে আছা তাৰ পৰাই ইহঁত দুটাক আশীৰ্বাদ কৰিবা। আজি কিন্তু বহুত দূৰ খোজ কঢ়া হ'ল। এৰা, আজি ভাগৰ লাগি গৈছে। অ' পেপাৰ দিলে নেকি? চাওঁ দেচোন, ৰাতিপুৱাই পেপাৰখন নাপালে ভালেই নালাগে। আমাৰ গাঁৱত আকৌ বহুত দেৰিকৈহে পেপাৰ পঢ়িবলৈ পাওঁ। হয় নেকি? আংকল, তুমি তুমি আকৌ কিয় আহিছা বিবাহ? আংকল, মই বৰ লজ্জিত আংকল, মোক ক্ষমা কৰি দিয়ক। তৰালিক তোমালোকে যি বেয়া ব্যৱহাৰ কৰিলা তাৰ কোনো ক্ষমা নাই, তোমালোক সভ্য সমাজৰ বাবে কলংক বুলি মই ভাবো। আকৌ কি সাহসত তুমি মোৰ ঘৰত থিয় হৈ যায়? মোৰ তৰালিৰ বাবে যোগ্য বৰ মই ইতিমধ্যে বিচাৰি পাইছো। এয়া চোৱা, ই মোৰ গাঁৱৰ ল'ৰা, ইয়াৰ এখন বহল অন্তৰ আছে। তোমালোকৰ দৰে তথাকথিত আধুনিক যুৱকতকৈ ই বহুত ওপৰ, ইহে মোৰ তৰালিক সুখত ৰাখিব পাৰিব। মোক মাত্ৰ এটা সুযোগ দিয়ক আংকল, মই মোৰ আচৰণৰ কাৰণে সঁচাকৈ অনুতপ্ত। ইতিমধ্যে যি ঘটি গ'ল তাৰ পিছত কোনো কথাই মই শুনিব নোখোজো। আংকল, তুমি এতিয়া যোৱা আৰু ভৱিষ্যতে মোৰ ঘৰত ভৰি নিদিবা। মই মাত্ৰ এবাৰ তৰালিক লগ কৰিব খোজো আংকল, মাত্ৰ এবাৰ। সেইটো অসম্ভৱ। মোৰ তৰালিৰ বাবে যোগ্য বৰ মই ইতিমধ্যে বিচাৰি পাইছো। ই মোৰ গাঁৱৰ ল'ৰা, ইয়াৰ এখন বহল অন্তৰ আছে, ইহে মোৰ তৰালিক সুখত ৰাখিব পাৰিব। মই আগতেই কৈছো,
তোমাৰ লগত তাৰ কোনো সম্পৰ্ক নাই। তুমি এতিয়াই মোৰ ঘৰৰ পৰা ওলাই যোৱা। জীৱনটো নতুনকৈ চোৱাৰ প্ৰয়াস কৰা, দেখিবা দুখবোৰ বাতলি এসময়ত নাইকিয়া হৈ গৈছে। অঞ্জনা, হেৰি কত আছ তই? তোৰ লগত বৰ জৰুৰী কথা এটা আছে, তই সোনকালে আমাৰ ঘৰলৈ আহচোন। ঠিক আছে। মোৰ বান্ধৱীৰ ফোন, ঘৰলৈ ইমিডিয়েট মাতিছে। তাৰ মানে ইমান দিনৰ পৰা কৰি অহা প্ৰগ্ৰাম এটা ফোন কলতেই আধৰুৱা হৈ ৰল। আই এম সৰি, উপায় নাই, বোলা গাড়ী ঘৰলৈ ঘূৰোৱা। তৰালিয়ে বা কিয় মাতিছে? মই জানো তৰালিয়ে কিয় মাতিছে। কিয়? তাই প্ৰশান্তই দিয়া প্ৰস্তাৱটো একচেপ্ট কৰিব নে নকৰে সেই বিষয়ে তোমাৰ লগত আলোচনা কৰিবলৈ মাতিছে। তাই তোমাৰ পৰামৰ্শ বিচাৰিব। তাইক কৈ দিবা প্ৰশান্তই দিয়া প্ৰস্তাৱটোৰ প্ৰতি আমাৰ ঘৰৰ সকলোৰে সমৰ্থন আছে, তাই সহায় জনোৱাটো উচিত। ওকে স্যার, মই তাইক তেনেকে বুজাম। হ'ব, লেটস গো। ওকে মনোজ, মই ইয়াৰ পৰা যামগৈ। মোৰ একেবাৰে ভাল লগা নাই। বাৰু তই মোৰ কামটো কি কৰিলি? হ'ল, থেংক ইউ, থেংক ইউ ডক্টৰ, থেংকছ আ লট। মই আমেৰিকালৈ ঘূৰি যোৱাৰ কথা ঠিক কৰিছো। তাত মোৰ এটা চাকৰি হব, দুদিন পাছতে মই ইয়াৰ পৰা যাম। কিয় যাবিগৈ? কি দুখত যাবি? এজন স্বয়ংসম্পূৰ্ণ মানুহ হিচাপে থিয় হবলৈ মোৰ হাতত মাত্ৰ এটাই পথ আছে, আৰু সেইটোৱে হৈছে ইয়াৰ পৰা আঁতৰি গৈ নিজকে প্ৰতিষ্ঠা কৰা। তোক এজন সফল ব্যৱসায়ী হিচাপে প্ৰতিষ্ঠা কৰাৰ মোৰ যি সপোন, সেয়া কি হ'ব? সেয়া তোমাৰ সপোন। তোমাৰ সপোন সাৰ্থক কৰিবলৈ মোৰ চিন্তা চেতনা বিসৰ্জন দিব নোৱাৰো। সেইকাৰণে তোক ইমান দিনে মই তুলি তালি ডাঙৰ দীঘল কৰিলো। তাৰ অৰ্থ এইটো নহয় যে তোমাৰ সকলো সিদ্ধান্ত মোৰ ওপৰত চাপি দিবা আৰু মই পুতলাৰ দৰে সকলোখিনি মানি ল'ম। সেয়া তোৰ ভালৰ বাবে। মোৰ ভালৰ কাৰণে মোক অলপ চিন্তা কৰিবলৈ সময় দিয়া মা। মই আমেৰিকালৈ ঘূৰি যোৱাৰ সিদ্ধান্তটো শেষ আৰু অটল। মোৰ সিদ্ধান্ত সলনি কৰিবলৈ বৃথা চেষ্টা নকৰিবা। মোক যাবলৈ দিয়া। বিভাসৰ এই সিদ্ধান্ত ঘূৰাই অনাৰ মাত্ৰ এটাই উপায়, তৰালি বোৱাৰী হিচাপে স্বীকাৰ কৰা। গুড মৰ্ণিং বৰদেউতা। গুড মৰ্ণিং। প্ৰবল, তই ক'ৰবালৈ যাম বুলি গৈছিলি নহয়, ঘূৰি আহিলি যে? মই গৈছিলো, মানুহজন হঠাতে ফোন এটা আহিল, বিশেষ কাম এটা আছে বোলে আজি লগ কৰিব নোৱাৰে, কাইলৈহে কৰিব। বাটতে এক লগ পালো, মোৰ লগতে আহিছে। হয় হয়, আৰু তৰালি মোক ফোন কৰিও মাতিলে। তাই তোমাক কেলে মাতিছে মই জানো? তাই তোমাৰ লগত প্ৰশান্তৰ বিষয়ে কথা পাতিবলৈ মাতিছে। তই ঠিক ধৰিছ। শুনা অঞ্জনা, কওক বৰদেউতা। তুমি তাইৰ বান্ধৱী, গতিকে তুমি তাইক বুজাব পাৰিবা। আমাৰ সকলোৰে পচন্দৰ ল'ৰা প্ৰশান্ত, আমি সকলোৱে এক প্ৰকাৰ সিদ্ধান্ত লৈছো তালৈকে তাইক বিয়া দিয়াৰ। মাত্ৰ তৰালিৰ মতামতৰ বাবেহে আমি অপেক্ষা কৰিছো, গতিকে তুমি তাইক বুজাবা। প্ৰশান্ত বৰ ভাল ল'ৰা বুজিছা, সি গোটেই জীৱন তাইক আদৰ যতনেৰে ৰাখিব পাৰিব। হ'ব বৰদেউতা, মই বাৰু তাইক বুজাম। ঠিক আছে, যোৱা, তাই ৰুমতে আছে। হ'ব, গুড লাক, থেংক ইউ। তৰালি, আহিলি? ইমান গভীৰভাৱে কি চিন্তা কৰি আছ? নাই, এনেই।
তোর রুমত গৈছিলো তোক তাত নেদেখিলো বিনা বাই কলে তো উপরত আছ কসুন ইমান জরুরি কি কাম আছিল মই একো সিদ্ধান্ত লব পৰা নাই অঞ্জনা কি সিদ্ধান্ত এইটোতো ভাল কথা প্রশান্ত দা এজন ভাল লোরা কিন্তু মইতো কোনো দিনে তেনেদরে ভাবা নাই এতিয়াৰে পৰা ভাব তেওঁৰ লগত বিয়াত বহাত তোর কোনো অসুবিধা হব নালাগে কোনোবাই যদি বিশ্বাসেৰে হাত এখন আগুৱাই দিয়ে সেই হাতত ধৰি থিয় হোৱাত কোনো শংকা থাকিব নালাগে কিন্তু কোনো কিন্তু নাই মই ভাবো এই বিয়াত তোর সমর্থন নথকাৰ কোনো যুক্তি থাকিব নোৱাৰে মই বৰদেউতাক কৈ যাম যে শুভ কামত সোনকাল কৰাটো উচিত কিন্তু ইমান সোনকাল সোনকাল কৰাৰ দৰকাৰ আছে তৰালি কাৰণ নিবেদিতা দাস আৰু বিভাসে যোগ্য প্ৰত্যুত্তৰ পোৱাটো উচিত তই কি নিবিচাৰ তোৰ চেণ্টিমেণ্টত আঘাত দিয়া সেই মাক পুতেকক দেখুৱাই দিয়াটো যে তোক ভাল পায় তোক বিয়া কৰাবলৈ আগুৱাই অহা ল'ৰাৰ কোনো অভাৱ নাই এৰা তই হয়তো কথাটো ঠিকেই কৈছ দেটছ লাইক এ গুড গাৰ্ল প্ৰশান্ত দা ভাল ল'ৰা সি তোক সক সন্মানে পত্নীৰ মৰ্যাদা দিবলৈ আগুৱাই আহিছে তই তাৰ হাতখন ধৰি ল একচেপ্ট হিম তৰালি বৰ্তা অঁ অঞ্জনা তুমি তৰালিৰ লগত কথা পাতিলা নে পাতিলো বৰ্তা পাতিলা হয় বহাচোন বহা তৰালিৰ সন্মতি আছে বুলি ধৰি লওক কি কলা তুমি সঁচাকে কৈছা নে আৰে সঁচা কথা কৈছো বৰদেউতা আপুনি নিশ্চিন্ত মনে থাকক আজি তুমি মোক বৰ ডাঙৰ চিন্তাৰ পৰা মুক্ত কৰিলা দেই প্ৰবাল প্ৰবাল দেউতা চাই এফালে আছো তুমি মোক মাতিছিলা অঁ বহচোন বহ এই তৰালিৰ বোলে প্ৰশান্তৰ লগত বিয়া হোৱাত কোনো আপত্তি নাই কি কোৱা অঁ বঢ়িয়া কথা অঁ মই এই খবৰটো এতিয়াই গৈ প্ৰশান্তক বিয়া হ'ম যা সোনকালে যা প্ৰশান্ত হয় প্ৰশান্ত হে প্ৰভু নিবেদিতা দাস নমা যেন লাগিছে কি তুমি মই অঞ্জনা তৰালিৰ বান্ধৱী তৰালিক লগ কৰিবলৈ আহিছিলা হয় হাজৰিকাক পামনে পাব তেখেত ভিতৰতে আছে যাওক আহক মিছেছ দাস কওকচোন ইমান দিনৰ পিছত মনত পৰিল যে আপুনি নিশ্চয় শুনিছে মিষ্টাৰ হাজৰিকা বিভাস ঘূৰি অহাৰ পাছত কিছু অঘটন ঘটি গল যাৰ ফলত বিভাস আৰু তৰালিৰ মাজত সম্পৰ্কৰ এক দূৰত্ব আহিল মই কথাটো বুজি পোৱা নাই আপুনি অলপ সহজ কৰি কলে ভাল পাম মই বৰ ভুল কৰিলো হাজৰিকা মোৰ ভুলৰ বাবে সি আজি স্থায়ীভাৱে আমেৰিকালৈ থাকিব যাব ওলাইছে মই তাক কোনোমতে সৈমান কৰিব পৰা নাই আপুনিতো জানে সি মোৰ একমাত্ৰ সন্তান মই কি কৰিব লাগে আপুনি সৈমান কৰিব পৰা নাই মই কেনেকৈ সৈমান কৰাম নহয় মিষ্টাৰ হাজৰিকা আচলতে তৰালিৰ লগত বিয়াখন ভাঙি যোৱাৰ বাবেহে সি এনে সিদ্ধান্ত লৈছে সেয়া মোৰ ভুলৰ বাবে হৈছে মোক ক্ষমা কৰি দিয়ক মিষ্টাৰ হাজৰিকা মই আজি নিজে আহিছো তৰালিক বোৱাৰী কৰি দিবৰ বাবে প্লিজ আপুনি বাধা নিদিব বাহ চমৎকাৰ যুক্তি ল'ৰাটোৱে আপোনাক এৰি যাব খোজাৰ বাবে এতিয়া মই আপোনাৰ বোৱাৰী হ'ব লাগে শুনক আপোনাৰ ল'ৰাই মোৰ বিৰহত দেশ এৰি যাব ওলোৱা নাই তেওঁতো আপোনাৰ একান্ত বাধ্য হৈ ঘৰৰ ভিতৰত কা পুৰুষৰ দৰে লুকাই থাকি মোক প্ৰত্যাখ্যান কৰিছিল আপোনাৰ আচলৰ আঁৰত লুকাই প্ৰণামী নামৰ ছোৱালী এজনীক আঙুঠি পিন্ধাবলৈ গৈছিল
কিন্তু সামাজিকভাৱে অপমানিত হৈ যেতিয়া ঘূৰি আহিবলগীয়া হল তেতিয়া লজ্জা নিবাৰণ কৰিবলৈ মোৰ আশ্ৰয় লগাবলৈ আহিছে। আচল কথা নহয় তৰালি, সেয়াই আচল কথা মিছেছ নিবেদিতা দাস। আপুনি যি নাটক কৰি এনে দেখক কিয় সেয়া আচল কথা। নহয়, আপোনাৰ লৰাই আজি আপোনাক এৰি যাব খোজাৰ কাৰণে আজি আপুনি মোক বোৱাৰী কৰিব বিচাৰিছে। আৰু কি জানে, আপুনি যদি বোৱাৰী মৰ্যাদা অলপো বুজিলেহেঁতেন এনেদৰে স্বাৰ্থপৰ হৈ ইয়ালৈ নাহিলেহেঁতেন। আই এম চৰি, আপোনাৰ বোৱাৰী হোৱাটো মোৰ বাবে অসম্ভৱ। মোৰ শাৰীৰিক অক্ষমতাক নেওচি মোক পত্নী মৰ্যাদা দিবলৈ আগবাঢ়ি অহা এজন মানসিকভাৱে সবল যুৱককে মই মোৰ জীৱন সংগী হিচাপে বাছি লৈছো। আপুনি যাব পাৰে এতিয়া। নহয় মানে, প্ৰবাল আহক, আপোনাক গেটলৈকে সসন্মানে আগবঢ়াই দিওঁ। দেউতা, তোরা তোরা মোৰ মাজনী প্ৰশান্ত, হাজৰিকাৰ ঘৰলৈ গৈ অপমানিত হৈ ঘূৰি আহিব লগা হৈছে। কিয়, কি হল মেডাম? হাজৰিকাৰ গাঁৱৰ পৰা প্ৰশান্ত নামৰ ল'ৰা এজন আহিছে, তাৰ লগত তৰালীৰ বিয়া ঠিক কৰিছে আৰু হাজৰিকাই তৰালীক বিভাসলৈ বিয়া দিয়াৰ কথাটো স্পষ্টভাৱে নাকচ কৰিছে। আপুনি কোনো চিন্তা নকৰিব মেডাম, ইয়াৰ ব্যৱস্থা মই কৰিম। গাঁৱৰ পৰা অহা ল'ৰাটোৱে যদি তৰালীক বিয়া নকৰায় তেতিয়া হাজৰিকাই তৰালীক আপোনাৰ বোৱাৰী কৰিবলৈ বাধ্য হ'ব। সেয়া সম্ভৱ নহয়, কাৰণ প্ৰশান্তই তৰালীক বিয়া কৰাবলৈ সাজু হৈছে। এয়া মোৰ ওপৰতে দিয়ক মেডাম, সি বিয়া নকৰায় আৰু সি বিয়া কৰাব নোৱাৰে। তেনেহলে যি কৰিবা সাবধানে কৰিবা, চাবা মই যাতে সাঙুৰ খাই নপৰো। ইতিমধ্যে মাটিখিনি মোকলাবলৈ তোমালোকে যি ব্যৱস্থা হাতত ল'লা তাৰ বাবে সংবাদ মাধ্যমে পৰোক্ষভাৱে হলেও মোক আঙুলি টোৱাই থৈ গৈছে। এইবাৰ আপুনি নিশ্চিন্ত থাকক। দাদা, হা স্যার, ফোন স্যার। হয়, হ্যালো স্যার। আচ্ছা, নমস্কার নমস্কার। ভালো হয় স্যার? আচ্ছা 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 আচ্ছা, কি করে প্রশান্ত স্যার মাত্র ঠিকনা তো কম, সকল কাম মই ফিনিশ করি। ককাইদেউক চাহ একাপ দিলো, তুমিও খাবা নেকি? বাকা কৰি যোৱা। অনুব বাইদেউ আছেনে? একেবাৰে ককাইদেউৰকে লাগে যে। কি হ'ল? নাই নাই, অকণমান কথা এটা আছিলে। কি কথা আছিলে? সেইবিলাক আপোনালোকে মানে গম নাপাব। ভিতৰতে আছে। আজি সঁচাকৈ মাধৱী ককাইৰ ক'ব যেন লাগিছে। মানে কথাটো বহুত দিনৰ পৰা কম কম বুলি মই আপোনাক কব পৰা নাই নহয়। ঠিক আছে, এতিয়া কওক। মানে কোৱাটো কিনো মানে মানে কৰি আছো, কথাটো নকওঁ কেনে? আপুনি যদি অনুমতি দিয়ে। তাৰমানে তই নিৰ্মালীক বিয়া পাতিব খুজিছ? কাণত ধৰ, বহ। অ, মই এতিয়াহে বুজিলো, মই ইমান দিনৰ পৰা নিৰ্মালীৰ কাৰণে ল'ৰা বিচাৰি আনো, ল'ৰাও আহে কিন্তু বিয়া নহয়গৈ, ছোৱালী অপচন্দ হয়।
মই ভাবি পোৱা নাছিলো যে গাঁওখনত মোৰ কোন ইমান শত্ৰু আছে যি নিৰ্মালীৰ বিয়া বাৰে বাৰে ভাঙে। অ সেই শত্ৰুটো তই কথা নিধক, তই ইমান দিনে এই কথাটো মোক কৈ আছিলি কিয়? মানে বাইদেউ কথাটো এই কথাটোকে কবলৈ তেওঁৰ ছবছৰ সময় লাগিল, তাকো মই বুদ্ধি কৰিলো কাৰণেহে। বুজিছা মাধৱ, এই যে নিৰ্মালীক মটৰচাইকেলত নি আছে ল'ৰাটো, সেইটো নিৰ্মালীক চাবলৈ অহা ল'ৰা নহয়, মোৰ সম্বন্ধীয়হে। আচ্ছা মাধৱ শুন বাইদেউ, মোৰ কোনো আপত্তি হেৰি নহয় অনিমা, কথাটো পিছে ককাইদেউক কব লাগিব। হেল্ল' কোন প্ৰবাল, ককাইদেউ ঘৰত আছে নে? দেচোন অকণমান ককাইদেউ, মই বিমানে ক'লো। অ ভাল ভাল ভাল, ঘৰত সকলোৰে ভাল। আচ্ছা ককাইদেউ, মই কথা এটাৰ কাৰণে ফোন কৰিলো। এই আমাৰ নিৰ্মালীৰ বিয়াৰ প্ৰস্তাৱ এটা পাইছো। অ ল'ৰা, আমাৰ গাঁৱৰ যে মাধৱ, তই চিনি পাওঁ নহয়? অ আকি ক'লি, তৰালিৰ, তাৰমানে তাই মান্তি হল। বৰ ভাল হব, বৰ ভাল হব ককাইদেউ। মানে প্ৰশান্তৰ তৰালী মাধৱ আৰু নিৰ্মালী একেদিনাই একেখন ৰভাৰ তলতে দুইখন বিয়া। বৰ ভাল হব, বৰ ভাল হব ককাইদেউ, ভাল হব। ঠিক আছে মই থৈছো এতিয়া। শুনিছা কি? বৰ ভাল হব। কিনো ককাইদেউ, তৰালী বিয়াও ঠিক কৰিলো। এতিয়া দুইখন বিয়া বোলে আমাৰ ইয়াত একেদিনাখনে পাতিব। আমাৰ ইয়াত বৰ ভাল হব, দুইটা যোৰা একদম পাভ যোৰা হব। এইটোৱে ঘৰ, ঠিক এইটোৱে ঘৰ। ঘৰটো পালো কিন্তু ল'ৰাটোকে চিনি নাপাম, তাক ভিতৰৰ পৰা ওলাই অনা যায় কেনেকৈ? দাদা তাক ভিতৰৰ পৰা ধৰি আনো নেকি? ঐ নালাগে, ঘৰটো ভিতৰৰ পৰা কোনোবা ওলাই আহে নেকি চা। আৰু শুন, আমি ইয়াত এনেকৈ থাকিলে মানুহে সন্দেহ কৰিব, গতিকে গাড়ীখনত কিবা এটা হোৱা বুলি দেখুৱাব লাগিব। হয় ঠিক আছে, তহঁত দুটাই বেটাৰীটো কিবা প্ৰব্লেম ভাবিলে চাগৈ যা। ৰবাচোন ৰবা, এই তুমিনো কিয় বজাৰলৈ যাব লাগে হে? নিতাকে পঠালো হেঁতেন। একো নহয় দিয়ক, মোৰ ঘৰত বজাৰ কৰাৰ অভ্যাস আছে নহয়, পাৰিম। কাইলৈ মই যামগৈ, আজি বজাৰ কৰি মোৰ পচন্দৰ এসাঁজ খুৱাই থৈ যাওঁ আকৌ। ঠিক আছে তেনেহলে যোৱা। দাদা কোনোবা এজন অহা যেন লাগে, যাচোন যাওঁ। পুতি কৰি মাত অকণমান শুনকচোন। হয় কওকচোন। আমাৰ গাড়ীখন বেয়া হৈছিলে, অকণমান আহকচোন। কি হৈছেনো গাড়ীখন? এ নক'ব, মানে ষ্টাৰ্টিং প্ৰব্লেম। এইটো আপোনাৰ ঘৰ নহয় জানো? নহয় আচলতে মই ইয়াত আলহীৰ দৰে, অৱশ্যে মই গাড়ী কাম কিছু জানো। ইয়ালৈতো গেৰেজৰ মেকানিক নাহে, আপুনি যদি অকণমান চাই দিয়ে বেয়া নাছিল। ঠিক আছে বাৰু, আৰু বেয়া নাপায় যদি আপোনাৰ গুড নেম? মোৰ নাম প্ৰশান্ত। প্ৰশান্ত? হয় প্ৰশান্ত। আগতে গাড়ীত উৎ পাবা, তাৰপিছত সকলোবোৰ গম পাই যাবি। কিন্তু তৰালি বৰ্তা, মই তোৰ লগত পিছত কথা পাতিম দেই। কি হ'ল? কেইটামান ল'ৰাই জোৰকৈ প্ৰশান্তৰ গাড়ীত উঠাই লৈ গৈছে। নাজানো, মই কেৱল প্ৰশান্তকে চিনি পাইছো। এয়া নিশ্চয় বিভাসৰ কাম হ'ব। কাপোৰ শেষত তই এই পন্থা ললি গৈ। মই যাওঁ। হেল্ল' প্ৰবাল দা, কওক তই কি বুলি ভাবিছ? প্ৰশান্তক অপহৰণ কৰিলি তই কি তৰালি ঘূৰাই পাবি? কি প্ৰবাল দা, মইতো নাই কৰা, মোক বিশ্বাস কৰক না। তাৰ যদি কিবা এটা হয় তোক মই সুধাই নেৰো। হেল্ল' হেল্ল'
দেউতা তুমি পুলিশলৈ ফোন কৰা হা বলা আমি যাও প্ৰশান্ত বিচাৰি যাও যা মই গৈ আছো যা প্ৰশান্ত কিডনেপ কোনে কৰিব পাৰে আৰে মোক সন্দেহ কৰিছে আৰে কোন হ'ব পাৰে কোন ইয়েছ অলকেশ মজুমদাৰ হ্যালো হ্যাঁ ম্যাডাম নয় মই বিভাসে কৈছো প্ৰশান্তক কোনে কিডনেপ কৰিছে হাই মিষ্টাৰ আপুনি মোৰ বেমুৰটো দেখা নাই আপোনাক হ্যাঁ কি ও শিট তোমালোকে মোক যিমান বেয়া বুলি ভাবিছিলা মই সিমান বেয়া নহয় অল দ্য বেষ্ট মানুহে অন্যায় কৰো বুলি কলেও একো কৰিব নোৱাৰে চাচোন কিমান ডাঙৰ বিপদৰ পৰা প্ৰশান্ত বাচি আহিল নাই ওচৰত নাহে ইহঁতি গোটেইকেইটাই প্ৰশান্তক ঘেৰি লৈ ঘটনাটো কি হৈছিল সুধি আছে শুন মই এটা কথা ভাবিছো এইবোৰ ঘটনা হৈ যোৱাৰ পিছত সময় অপচয় নকৰি মই দুইখন বিয়া পাতি দিওঁ বুলি ভাবিছো কাইলৈকে গাঁৱলৈ যাওঁ নেকি মই ইহঁতক লাগতিয়াল বস্তু বাহানিবোৰ পেকিং কৰিবলৈ কওঁ ৰ অঁ হ'ব দে ৰাখিছো মই আজিৰ পৰা কেতিয়াও সিদ্ধান্তটোৰ ওপৰত জাপি নিদিওঁ জীৱনটো
মা আমি তরালির বিয়ালে যাবলে ওলাইছো মা তুমি নগলে তুমি নগলে জানো বিয়াখন হব তোমার আশীর্বাদ নাপালে জানো তরালির জীবনটো সুখর হব মই তোমাক লৈ যাম মা তুমি আমার লগত যাব লাগিব মা এনেদৰে তৰালি পদুমপুৰ গাঁৱলৈকে বোৱাৰী হৈ আহিল বোমা বিস্ফোৰণত আঘাত পাই এখন ভৰি জঠৰ হৈ নাচিব নোৱাৰা হোৱা তৰালি তোমাৰ খবৰ এদিন গৈ পৰিবগৈ নিষ্ঠুৰ মানুহৰ কাণত আৰু সেই মানুহৰ মনতো তেতিয়া নিশ্চয় জাগিব মৰম মানুহৰ বাবে মানুহৰ বাবে
গুনগুন মুখরে মাজত খিলখিল হাহিরে ভাজত গুনগুন মুখরে মাজত খিলখিল হাহিরে ভাজত আছে তোমার খবর আছে তোমার খবর তিরবির দুচকুর মাজত চঞ্চল হিয়ারে খাসত তিরবির দুচকুর মাজত চঞ্চল হিয়ারে খাসত আছে তোমার খবর অথচ প্ৰাণ চাঞ্চল্যৰে ভৰা কিছুমান মানুহৰ আবাসস্থল। এতিয়া বসন্তকাল, ৰঙালী বিহু আহিলেই। গাঁওখনৰ সকলো এতিয়া ৰঙালী বিহুক আদৰাৰ বাবে ব্যস্ত হৈ পৰিছে। আন মানুহৰ ঘৰৰ দৰে বিমান হাজৰিকাৰ ঘৰখনতো চলিছে ৰঙালী বিহু কাদৰাৰ প্ৰস্তুতি। বস্তু লিষ্টখন বনালো, কোনটো কিমান লাগিব কওকচোন, মই লিখি দিওঁ। এই বিহুলৈ বস্তু যোগাৰ কৰিছো হয়, পিছে খোৱা মানুহৰহে অভাৱ হয় নেকি কব পৰা নাই। গুৱাহাটী ককাইদেউহঁতৰ ঘৰখনলৈ ফোন কৰা হোৱাই নাই নহয়। অঁ, কথাটো হয়তো, ৰবা মই ককাইদেউলৈ ফোন এটা কৰি আহোঁ। এই মাত্ৰ আহি ঘৰ সোমাইছো। বিহুত এই দিনটো যামেই, কোনদিনাখন যাম সেইটোহে কোৱা না। অ দেউতা, দেউতা ঘৰতে আছে? দেউতা, অ তৰালিও ঘৰতে আছে? অ এইকেইদিন বৰ ব্যস্ত হৈ আছিল। কোনো প্ৰভাল বিমান নেকি? অ গাঁৱৰ পৰা খুৰাই ফোন কৰিছে। দেচোন খুৰা, দেউতাৰ লগত কথা পাতো। বিমান, তহঁতৰ ভালনে? অ অ আমাৰ ইয়াত সকলোৰে ভাল। অ বিহুত? নাই নাই, বিহুৰ দিনা যোৱা নহ'ব। ইয়াত যিমানহে কাম, এই প্ৰবালে অকলে চম্ভালিব নোৱাৰিব। তৰালিকে নিতাৰ লগত পঠাই দিম।
তাইক গাঁৱৰ বিহু সাবলে নাপালে আমাক ইয়া দহান্তি কৰি মাৰিব ৰাজা ফোন নেকি ৰবা দেউতা মই গৈ আছো ৰাজা ফোনটো কাটিবলে মানা কৰিবা এই তোৰ ধৰছোন তোৰা আহি আছে ধৰছোন মই বাৰু বিহুত নোযোৱাকৈ কেনেকৈ থাকিম কেতিয়া যাম পাছত জনাম বাৰু ঠিক আছে তৰালি আই দিওঁ গাঁৱৰ পৰা ফোন আহিছে তাৰমানে তুমি বিহুত গাঁৱলৈ যাবা বিনাবা বিহুত আৰু মই গাঁৱলৈ নোযোৱাকৈ পাৰিম নে তোমাক আৰু এটা খবৰ দিবলৈ পাহৰি আছিলো অঞ্জনাই নিউজ চেনেল এটাত ভিডিঅ' ফটোগ্ৰাফাৰ চাকৰি পালে হয় নেকি আজি সন্ধিয়া তাই কালচাৰেল প্ৰগ্ৰেম এটা কাভাৰ কৰিবলৈ যাব ময়ো যাম তাইক এনকাৰেজ কৰিবলৈ ঠিক আছে যাবা কি ক'লে ককাইদেৱে বিহুত আহিবনে ককাইদেউ আৰু প্ৰবাল বিহুত আহিব নোৱাৰিব তৰালিহে আগতীয়াকৈ আহিব আৰু তৰালি কেতিয়া আহিব ফোন কৰি জনাব বিহুৰ দিনা ঘৰখনত সকলো মানুহ গোট নাখালে বিহুটো কিবা উকা উকা লাগে কি কৰিব কোৱা ব্যৱসায় কৰিলে বহুত কথা এৰিব লগাত পৰে আৰু ককাইটো আৰু মোৰ দৰে স্কুলৰ শিক্ষক নহয় যিয়ে নহওক সৰু ককাইদেউ তৰালিটো আগতীয়াকৈ আহিব আৰু তাই বিহু বুলিলে পাগল নহয় আৰু বৌ এই অঞ্চলত তাইৰ নিচিনা বিহু মাৰিব পৰা ছোৱালী এজনীও নাছিল আৰু প্ৰশান্ত ঢোল আছে তাইহে আটাইতকৈ ভালকৈ নাচিব পাৰিছে হয়তো বৰ ভাল লাগিছে তাই আহিব বুলি কোৱা জলপান খাই যাবি তুমি নির্মালীর লগত কথা পাতা মাধব মই চাহ আনো এ নালাগে নবৌ এতিয়া চাহ নাখাওঁ প্ৰথমতে মই প্ৰশান্ত আৰু বিহু বুলিয়ে ল'ৰা ছোৱালী যাকক তৰালি হোৱা খবৰটো দিয়া আহোঁ মাধব শুনাচোন এ মই অলপ পিছত আহি আছো কেতিয়া আহিব তৰালি বাইদেউ কাইলৈ নহলেও পৰহিলৈতো আহিবই তৰালি বাইদেউ যে ইমান ধুনীয়াকৈ বিহু নাচে আমি কেনেকৈ লগত নাচিম তোমালোকেও ভালকৈ নাচিবলৈ চেষ্টা কৰিব লাগিব আমি তৰালি বাইদেউৰ লগত কেনেকৈ বিহু নাচিব পাৰিম ভালকৈ অভ্যাস কৰিলে কিয় নোৱাৰিবা তৰালিও বিহু নাচি শিকিবলৈ কম কষ্ট কৰিছিল নেকি মোৰ
বৰস পৰিছে কিয় মুখ ফুটাই ককাইদৰ আগত কথা এটা কব নোৱাৰে এতিয়া আকৌ একেবাৰে কাষতে বহাই লয় চোৱা এইবাৰ বিহুতে যদি কব নোৱাৰা মই কিন্তু বাৰে বাৰে বিয়া ভাঙি থাকিব নোৱাৰো দেই আহা এইবাৰ মই কম বুলিছো নহয় তুমি চাই থাকা মই বিহু দিনাখনে কম দেখিলেহে লিখিম এইবাৰ একদম বুকুত সাহস গোটাই লৈছো বিহু দিনাখন খাৰাং খাচ কৈ দিম যে কি কবা মই তোমাক ভাল পাওঁ মই তোমাক বিয়া কৰাব খুজিছো তাকে কি কোৱা কথা কৈছা মাধৱ মানে মানে নবৌ তৰালি আহিব নহয় তাইক কম তৰালিকাকো কি কবা বিহু নচা কথা কম হৈছে তেওঁ কব আৰু জানো কাইলৈকে অহা কথা অৱশ্যে তাই অহাৰ আগতে ফোন এটা কৰিব তুমি চাহ খোৱাচোন মই আহো ভিতৰৰ পৰা কাইলৈ গাঁৱলৈ যামহে কেতিয়া ঘূৰি আহিব পাৰো এতিয়া কব নোৱাৰিম
বনোৱা হল পেহি আধা আধি বনাইছে ও পালি অ খুড়া ভালে আছ যা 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 ভিতৰ লৈ যা আ আ এ ককাই বস্তুবোৰ লৈ যোৱা আমি নিত্য খবৰ কেনে ফাৰ্ষ্ট ক্লাছ দে ফাৰ্ষ্ট ক্লাছ আচ্ছা ককাই নিত্যৰ ঠকাৰ ব্যৱস্থাটো তোমাৰ মতে হ'ব হ'ব कम दाम सरयनी तेल उलियार बेसि दाम बार प्रशांत घानी मेसिन ঘৰতে তেল পেৰি বটলত ভৰাই প্ৰশান্ত মাধৱ ঘানিৰ বিশুদ্ধ তেল পেকেটত পি এম লিখি লেবেল লগাই মাৰ্কেটত এৰি দিম তেনেহলে এইবাৰ আমি ঘৰতে বহি প্ৰশান্ত মাধৱ মানে পি এম লিখা মিঠাতেল খাবলৈ পাম পিছে তেলতেই লাগি থাকিবি নে বিয়াখনো পাতিবি আহা ধৈৰ্য ধৰা চব কৰি আছো তো আমিতো ধৈৰ্য ধৰিয়ে আছো পিছে নিৰ্মালীয়ে বা কিমান দিন ধৈৰ্য ধৰিব পাৰে কালিলৈ মানুহৰ বিহুৰ দিনা গলেহে ভাল হব নেকি নালাগে গৰুৱে টানিলেহে হাল লাগিব তই চকু কাণ মুদি কথাটো ভয় চলা কৰিয়া আমি তোৰ খবৰৰ বাবে ৰৈ থাকিম হয় নেকি ঠিক আছে যাই লাং থাকে লাং মই যাওঁ পিছে তহতৰ বিহুৰি আছিল কেনেকুৱা চলিছে ভালেই চলিছে ভালেই চলিছে হয় চাপৰ আগৰ কেইটাই মাৰিবি নে নতুন চাপৰ দিবি চাপৰ প্ৰায় আগৰ কেইটাই নতুন চাপৰ কেইটামান এবাৰ নতুনকৈ শিকি আহিছো আচ্ছা ভাল প্ৰশান্ত দা ভালে আছানে আছো বিহু বুলি বিহুৱান এখন যাচিলো বিহু ৰিহাৰ্চেল কেনে চলিছে ভালে চলিছে এবাৰ নিশ্চয় তেনেহলে তোমালোকৰ সেই সুন্দৰ বিহু হুঁচৰি চাবলৈ পাম অকল চালেই নহব তুমি নাচিব লাগিব তুমি নাচিবা বুলি মই সকলোকে কৈয়ে দিছো আজি সন্ধিয়া বিহুলৈ আহিবা তোমালোকে একেলগে বহা বিহুৰ দিনাখন আমি সকলোৱে একেলগে খাওঁ হব হব আমি অকল পাছতো খাম আপোনালোকে খাই লওকচোন খোৱা প্ৰশান্ত হব দুই অলপ পিয়াজ মাধৱৰ মাত যেন পাইছো নিৰ্মালী চাচোন অলপ দৈ দি দিয়ক অলপ দৈ দি দিয়া মিঠানে চাগে মহৰ দৈ মহৰ দৈ মাজুলী দৈ নেকি মাজুলী দৈ বাইদেউ মাধৱ মাধৱ মই এতিয়া উঠোহে খুৰা হয় নেকি যা তৰালি তুমি কিন্তু আহিবাই আমি সকলো তোমাৰ কাৰণে ৰৈ থাকিম এ তই চিন্তা নকৰিবি তৰালি আহিছে যেতিয়া বিহু নচাকে থাকিব নেকি হয়তো খুৰা বহক হব বাৰু যা মাধৱ বহি তুমি মাধৱক জলপান দি আছো হেৰি নহয় মাধৱ কোৱাইদো খবৰ খাতি কেনে আছো আৰু মাধৱ বিহু দিনা ওলালাহি ভালেই হল দিয়া আৰু কিবা কথা আছিল নেকি নাই মানে নৱ বিমান কাইদেউ কথা এটা ক'ব লাগিছিল কি কথা এই মানে কাইদেউ এই কিনো এই কৰি আছ কথাটো নক কিয় নাই মানে কাইদেউ হেৰি এইবাৰ কৰি অভ্যস্ত পালো তেওঁলোকে পেৰি পেলাওঁ নেকি এইটোনো কি সুধিব লগা কথা ভাল কথাহে মই কিবা কৰি দিব লাগিব নেকি নাই নালাগে লাগিছে নেকি আৰু কথা এটা আছিল কি কথা কথা মানে এ কাইদেউ এতিয়া নকওঁ পিছে পৰে কম নেকি হব দে কবি বাৰু হব মোৰ হল মই উঠো মই হেৰি কৰো নামঘৰ পৰা আহো তোমালোক গোটেইকেইজনে খাই লোৱা বুজিছা মোৰ বৰ ভোক লাগিছে খুৰীদেউ তই বহ মই যাওঁ নেকি হেৰি তামোল এখন
মই একদিন ইয়াতে আছো আহি থাকিব অ আহি থাকিব জানো বো আহি ভাল আহিবা নির্মালি মাধবেনু ককায়েরা কি কবলে আহিছিল মই কেনে কই জানিম নব তে হয় জানে মোর কিন্তু তুমিও জানা জেন লাগিল বো তুমি দেখোন সকলো জানাই মুকাকো খুদিছা কিয় তোমার মুখৰ পৰা শুনি বলে আকো বো তে মান দিনে দেখোন হাহক গুটাবই পৰা নাই দেখিছো ককায়েরা কথাটো ময়ে কব লাগিব মুৰে শপত বো তুমি ককায়েদক নকবা তে নিজেই কব লাগিব কি কব লাগিব পেহি মই হলে একো বুজা নাই দে নাই একো নাই খবৰ আছে ৰবা সময় সকলো গম পাবা নাই খুৰিদ মোক এতিয়া কব লাগিব হা কোৱা না ইমান ভাল খবৰ পেহি মোক আগতে কোৱা নাই কিয় লাই ভালে চালে কালি কথাখাৰ খাতাংকৈ কলিনে মানে কি হল কথাখাৰ উত্তৰ নিদিলি যে কালি মানে মই জানো তই কথাখাৰ কব নোৱাৰিবি চাওঁ এইফালে মই জানো তই জীৱনত এইষাৰ কথা কব নোৱাৰ আগলৈ কব নোৱাৰিবি শুন আজি মানুহৰ বিহু মানুহৰ মনবোৰ কোমল হৈ থাকে তই গামোচা এখন লৈ যাবি ককাইদেউৰ ডিঙিত লাহেকৈ দি পেলাই সেৱা এটা দি লাহেকৈ কথাষাৰ কৈ দিবি যে কালি গৈ আহিছোহে আজি গ'লে আকৌ কি ভাবিব ভাবিব লগাটোকে ভাবিব আকৌ চা এই সুযোগ কিন্তু এবছৰলৈ নাহে এবছৰত কিন্তু বহুত কিবা কিবি হৈ যাব পাৰে হেই একো নহয় এনেকৈ গৈ ভয় খুৱাই নিদিবিচোন তহঁতি ইয়াতে কথা পাতি আছ ইফালে গাঁৱৰ ডেকা গাভৰু সকলো সংঘত গোট খাইছে তহঁত বল মই আহি আছো তই কলৈ যাওঁ বিমান খুৰা ঘৰৰ পৰা আহোঁ অঁ কালি ইমানকৈ তৰালি কৈ থৈ আহিলো বোলো বিহু নাচিবলৈ যাবা নাই নাহিল আজি ভালকৈ এজাৰণ দি আহোঁ আমি যাওঁ বল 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 তৰালি প্ৰশান্ত দা আহা বহাচোন মই খুৰাদেউক মাতি দিছো নালাগে মই তোমাকে লগ পাবলৈ আহিছো কালি ইমানকৈ কৈ যোৱাৰ পাছত তুমি বিহুলৈ কিয় নগলা যাবলৈ মন নগল মন নগল নগৰীয়া সংস্কৃতিত পৰি বিহুৱে লাগি হল নেকি হেমেন খুৰা আৰু বিমান বৰ্তাই এতিয়াও গাঁৱৰ শিপাডাল এৰি দিয়া নাই তুমিওতো এসময়ত বিহু বুলিলে পাগল আছিলা তোমাক ইমান আশা কৰি বিহু নাচিকাইছিলো কি এনে অনাদৰ পাবলৈ মই তোমাৰ পৰা এনে আশা কৰা নাছিলো মই বিহুক অনাদৰ কৰা নাই প্ৰশান্ত দা তেনেহলে আজি আহিবা গাঁৱৰ বিহু হুঁচৰিত তুমি নাচিবই লাগিব নানাচিলে মই কিন্তু লাজ পাম তাৰোপৰি 5 তাৰিখে হব লগা বিহু সন্মিলনতো তুমি নাচিবাই বুলি মই সকলোকে কৈয়ে দিছো আৰু শুনা নিজকে অসমীয়া ছোৱালী বুলি যদি ভাবা তেনেহলে অৱহেলা নকৰি আহিবা নহলে ধৰি ল'ম হেমেন খুৰা আৰু বিমান বৰ্তাই সযতনে জীপাল কৰি ৰখা শিপাডাল তুমি ছিঙি পেলালা বুলি শুনাচোন প্ৰশান্ত দা মোৰ আৰু শুনিবলৈ একো নাই বিহুতলিত পাম বুলি ৰৈ দিম
তৰালি আইদেউ আই তুমি কিবা খাবা নেকি আইদেউ সুধিছিল নেলাগে নেখাওঁ যদুকে হেৰি নহয় নিৰ্মালী পেহী কলৈ গ'ল গমকে নাপালো এ সোণালীহঁতৰ ঘৰৰ ফালে ওলাই গৈছে নেকি আহিব এতিয়া ময়ো যাব পাৰিলোহেঁতেন তোমালোকে আৰম্ভ কৰা দেই Thank you.
পকোৱা হে পায় যা যা বস্তুবিলাক ভৰাই হ'ব হ'ব
খুড়া, ইমান খোপা বস্তু দিছা, আমাৰো তাত খোৱা মানুহ কেইজন আছে, মিছাতে নষ্টহে হব। একো নহয় দিয়া, বিহু বুলি ওচৰ চুবুৰীয়াকো বিলাই দিব পাৰিবা। বাৰু পিছে খুড়ী, গুৱাহাটীলৈ কেতিয়া আহিবা? দেউতাক সুধিলে মই কি কম? আমাৰ আকৌ ঘৰ দুৱাৰ এৰি যাবলৈ অসুবিধা নহয়, পথাৰ সমাৰৰ সকলো জঞ্জাল সামৰি আজৰি হয় তাক। তুমিয়েই নহলে বিহু পাছত আকৌ এবাৰ আহিবা। আজি জানা ঘৰখন একেবাৰে খালী খালী লাগিব। ডাঙৰ দাদা অহাৰ কথা আছে নহয়, লগতে তয়ো আহিবি। তোমাৰ বিয়াত আহিমে দেখোন পেহী, তেতিয়া এমাহ থকাকৈ আহিম। হৈছে মোৰ বিয়া, তাৰ আগতে তোৰেই হব। তোমাৰ বিয়া নোহোৱাকৈ মই বিয়াত নবহো। তই ঘৰলৈ গৈ লগে লগে ফোন এটা কৰিবি দেই। আহিছো খুড়া। দেখা নাই আহিছো দেই। আচলতে তাই মনটো বেয়া লাগিয়ে গুচি গল। তোমালোকে যে তাইক বিহু নাচিবলৈ কৈ থাকা, তাতে তাই মনত আঘাত পাই ঘূৰি যাবলৈ ঠিক কৰিলে। বিহু নাচিবলৈ কত মনত আঘাত পালে মই ঠিক বুজা নাই। কিয়? 30 অক্টোবৰৰ গণেশগুৰি বোমা বিস্ফোৰণত তাই ভৰি এখনত যে আঘাত পাইছিল তুমি নাজানা নেকি? বৰ ডাঙৰ অপৰাধ কৰিলোঁ। বিহু নাচিবলৈ নোযোৱা তৰালিক মই বহুত কটু কথা শুনালো। তাইৰ ওচৰত ক্ষমা নোখোজিলে মই শান্তি নাপাওঁ খুড়ী। এইমাত্ৰ যদি কৈছে মই পথাৰৰ মাজেৰে গ'লে গাড়ীখন চপৰ আগেয়ে লগ পাম বুলি। মই আহিলো খুড়ী। প্ৰশান্ত শুনাচোন, প্ৰশান্ত চাওক একদম চেক এখন দে, মই একে আহি আছো। গুচি আহিলি যে, ফোন এটা কৰিব পাৰ? এনে আহিলো, বিহুত দেখোন দুদিনে তাত থাকিলো আৰু তোলৈকো বৰ মন আছে। আগৰৱালাই পেপাৰ ৰেডি কৰি দিছে, অফিচ খুলিলে আমি টেণ্ডাৰ ড্ৰপ কৰিব পাৰিম। ঠিক আছে, মই চাই লওঁ ৰ। তই বচোন এতিয়া কচোন, খুড়া খুড়ীহঁত আৰু পেহীৰ খবৰ কেনে? ভাল, সকলোৰে ভাল। গাঁওখন একেদৰে আছে, বিহুৰ বতৰত গাঁওখন একেবাৰে মুখৰ হৈ আছে। ডাঙৰ কথা এটা আছে, মজাৰ খবৰ। কি খবৰ?
পেহীর গাঁৱৰ লৰাজনৰ লগত মনৰ মিল হৈছে পিছে লৰাজনে লাজতে কথাটো কবই পৰা নাই আৰু পেহীও নেৰে সি যদি নিজে কব নোৱাৰে তেনেহলে বিয়া কেনচেল বিহুৰ দিনা যে কি মজা হৈছে তই থকা হলে হাঁহি মৰিলি পিছে এতিয়া খুৰা খুৰীহঁতৰ কথাটো জানে নাজানে খুৰীদেৱে জানে কিন্তু খুৰাদেৱেহে কব নোৱাৰে ঐ তই আকৌ দেউতাক কথাটো কৈ নিদিবি এই নকও আইদেউ এয়া চালোৱা ঐ কিয় ইমান সোনকালে গুচি আহিলি এনেও মোক ক তইতো জানই দাদা মই বিহু নাচি কিমান ভাল পাইছিলো প্রশান্ত দাহতে মোর বিষয়ে নাজানি মোক নাচিবলৈ বৰ জোৰ কৰিছিল ঢোল পেপাৰ মাত শুনিলে দৌৰ মাৰি বিহু নাচিবলৈ মন যায় কিন্তু সিহঁতেতো নাজানে মই যে আৰু কেতিয়াও বিহু নাচিব নোৱাৰিম ন দাদা কথা হল নেকি কাকনো সদায় নাচি থকা দেখিছো আজিৰ পৰা দহ বছৰ আগৰ বিহুৰাণী কেইজনীক এতিয়া নচা দেখিছো জানো তাতকৈ তই এটা কাম কৰ নেটটো ক্লিয়াৰ কৰ আৰু কিবা এটা ছাবজেক্টৰ ৰিচাৰ্চ কৰ কলেজ এখনত সোমাই ল তাৰ পিছত দেখিবি তোৰ মনটো নিজেই ভাল হৈ গৈছে আৰু একেটা কথাই যদি মই তোক কওঁ তয়োতো ফাৰ্ষ্ট ক্লাছ লৈ মাষ্টাৰ ডিগ্ৰী পাছ কৰিছিলি তাৰপিছত পঢ়া শুনা সামৰিলি কিয় চা মোৰ কথাটো বেলেগ দেউতাই কিমান কষ্ট কৰি এই বিজনেছৰ ভেটি কৰিছে এতিয়া মই যদি অলপ সহায়ৰ হাত আগবঢ়াও কোনে বঢ়াব তোৰ লেকচাৰ মই ফ্ৰেছ হওঁগে তই কি কৰ কৰ বাহিৰখন জোনাকৰ পোহৰত বৰ ভাল লগা হৈছো এৰা বাহিৰখন সঁচাই ভাল লাগিছে পিছে হঠাৎ তোৰ আজি জোনাক ভাল লগা হল যে নাই এনেই চাহ খাবি নেকি চাহ একাফালে বেয়া নহয় পানী গৰম হৈয়ে আছে মই এক মিনিটৰ চাহ লৈ আহিছো নগৰীয়া সংস্কৃতি কৰি বিহুৱে লাগি হল নেকি হেমেন খুৰা আৰু বিমান বৰ্তাই এতিয়াও গাঁৱৰ শিপাডাল এৰি দিয়া নাই তুমিওতো এসময়ত বিহু বুলিলে পাগল আছিলা তোমাক ইমান আশা কৰি বিহু নাচ শিকাইছিলো কি এনে অনাদৰ পাবলৈ মই তোমাৰ পৰা এনে আশা কৰা নাছিলো এয়া তোৰ চাহ দাদা তোৰ কিবা এটা হৈছে নেকি আজি গধূলিৰে পৰাই তই কিবা এটা ভাবি থকা যেন লাগিছে মই বৰ ভুল কাম এটা কৰিলো ভণ্টি কি ভুল কাম কৰিলি সিদিনা বিহু নাচিবলৈ নহাত মালিক মই বৰ বেয়াকৈ কলো আৰু সেই দুখতে তাইক ঘূৰি গুচি গল মই জনাই নাছিলো যে 30 অক্টোবৰ গণেশ কৰি সেই বোমা বিস্ফোৰণত তাই এখন ভৰি নষ্ট হৈছিল কি ইমান ধুনীয়া ছোৱালীজনী এই বয়সতে তই কিয় তেনেকৈ কলি মই জনাই নাছিলো নহয় সেই এনেই নাচিবলৈ মন নোযোৱা বুলি কথা হঠাতে খং উঠিব কথাটো তই যে নাজানো সেইটো তাইক বুজাই কব লাগিছিল সময় পালো কত ইতিমধ্যে তাই গুচিয়ে গল
পিছে পিছে গৈ তাক লগ ধৰিব নোৱাৰিলো পিছত কেতিয়াবা লগ পালে তই কথাটো বুজাই কবি তই আলি বাইদেউ ভাল ছোৱালী তাই তোক বেয়া নাপায় নাই পিছত নহয় সোনকালে গৈ মই তাক বুজাই থৈ আহিব লাগিব মোৰ দুখৰ বাবে মই তাইৰ ওচৰত ক্ষমা খুজিব লাগিব দাদা তই বাৰু তৰালি বাইদেউক ভাল পাবলৈ লৈছে নেকি মই বাৰু তৰালিক ভাল পাবলৈ লৈছো নেকি জলপান দিওনে অলপ পাছত দিবা বিনাবা অঞ্জনা অহাৰ কথা আছে তাইৰ লগতে দিবা ঠিক আছে এইয়া আহি গলো তোমাৰ খবৰ লৈ আহি গলো ৰাতিপুৱা এটা দেখোন বৰ ফুটি কি খবৰ আচম্বিত কৰি দিয়া খবৰ বিনাবাই একাপ চাহ মোকো দিবা ঠিক আছে তোমালোক বহা কচোন এতিয়া তোৰ এনে কি আচম্বিত কৰি দিয়া খবৰ আজি তিনিটাৰ ফ্লাইটত বিভাস আহি আছে মানে মানে বিভাস দাস তৰালি হাজৰিকাৰ উড বি হাজবেণ্ড যা কথা নাই বতৰা নাই গছৰ পৰা পকা আম এটা সৰাৰ দৰে থপকৈ আহি পৰিবনে য়েছ মেডাম হয়তো তৰালি হাজৰিকাক ছাৰপ্ৰাইজ দিবলৈ তেনে কৰিছে তোৰ যদি বিশ্বাস হোৱা নাই ভাবি কাহো সুধি ল ৰ মই ফোনটো লগাই দিছো হেল্ল' মেডাম আছে নেকি আপুনি কোনে কৈছে আচ্ছা তেখেতৰ পিএ নহয় এক মিনিট আপুনি এখেতৰ লগত কথা পাতকচোন হেল্ল' মই তৰালিয়ে কৈছো আজি বোলে বিভাস আহিব নাই মই গম পোৱা নাই কি ক'লে তিনি বজাত ভাল বাৰু থৈছো মোকতো কোনেও একো খবৰ নিদিলে আৰে এইটো চিন্তা কৰিবলগীয়া কি কথা তোক ছাৰপ্ৰাইজ দিবলৈ তেনে কৰিছে চাগে ছাৰপ্ৰাইজ দি আহকচোন দিম নহয় মজাটো দুইজনী বান্ধৱীৰ মাজত কি আলোচনা চলিছে আলোচনা ডাঙৰেই আজি বিভাস আহিব বঢ়িয়া খবৰ অকল সেইটো ক'লে নহব তোৰ ডিউটি আছে এয়ারপোর্টত তই তাক রিসিভ করবলে যাবি সেইবোৰ দায়িত্ব মোক নিদিবি দেই আজি মোৰ বহুত কাম আছে সাসুন রর সকলো কামৰ ভিতৰত এটো আটাইতকৈ ডাঙৰ কাম হয় নেকি হয় ঠিক আছে কেইটা বজাত লাইন কৰিব আবেলি 3 বজাত আপোনালোক দুয়ো আদে হিৰু ধৈৰ্য থ্যাংক ইউ তুমি তললৈ যোৱা আৰু ফোনটো কাকো ধৰিবলৈ নিদিবা ফোন আহিলে মই ইয়াতে ৰিচিভ কৰিম ঠিক আছে মিষ্টাৰ হাজৰিকা কওক আমাৰ দুয়োখন ঘৰ সম্পৰ্কই এটা নতুন মূৰ ল'ব বুলি ক'ব পাৰি নহয় জানো নিশ্চয় বিভাস যা তৰালিৰ লগত অলপ কথা চথা পাত
মিস্টাৰ হাজৰিকা অ ক টেন্ডাৰ পেপাৰবোৰ ৰেডি হল নেকি হয় ৰেডি আছে ৰেডবোৰ অলপ চাব পাৰিম নেকি নিশ্চয় পাৰিব জাস্ট মই লৈ আছো আপোনাক কামটো দিমেই তথাপি অলপ ৰেডবোৰ চাব বিচাৰিছো হয় দিও লওকচোন চাওকচোন এই কাৰণে যাতে ৰেডবোৰ জেনুইন যেন লাগে হয় আৰু পাছত আনবোৰ ফাৰ্মে কোনো ধৰণৰ কমপ্লেইন কৰিব নোৱাৰে ৰাইট ঠিকেই কৈছে যাবৰে হয় আমেৰিকান মেনেজমেণ্ট পঢ়ি আহি নিজে ব্যৱসায় কৰিব লাগে মাত্র তিন বছরে আর ঘুরি অহার পাছত আমার দুইটারে বিয়া মই তোমার বাবে অপেক্ষা করিম হ্যালো দাদা বিভা সাহি পালেনে আহিলে কিন্তু মাকর ব্যবহারটো বড় আচরিত লাগিল কিয় কি হল বিভা সাহি মোর হাত ধরার লগে লগে মাকে এটা কথা কোৱাৰ সুযোগ নিদি তাক গাড়ীলৈ টানি লৈ গ'ল পুতেকক বহুত দিনৰ মূৰত পাইছেতো বোধহয় আবেগত কি কৰিলে কবই নোৱাৰিলে তই চিন্তা নকৰিবি হেৰি নহয় তই এতিয়া ঘৰলৈ আহিবি নে নাযাওঁ ৰাতি মোৰ বহুত কাম আছে দেৰি হ'ব ঠিক আছে সোনকালে আহিবি কিন্তু থৈছো এয়াৰপোর্টৰ পৰা ঘৰ পালোহি তই দেখোন মোৰ লগত এটা কথাও নাপাতিলি মা মই প্ৰভালৰ লগত কথা পতা আগতে তুমি মোক তেনেদৰে লৈ আহিলা সি জানো বেয়া নাপাব সিটো নিশ্চয় মোকে লগ কৰিব আহিছিল পালে পাব তই সিহঁতৰ ঘৰৰ লগত সম্পৰ্ক নৰখাই ভাল কিয় তৰালি যে ভৰি এখন ষ্টিফ হৈ অকামিলা হৈছে তইতো জানো জানো মা কিন্তু মই যে তৰালিক বিয়া কৰাম বুলি কথা দিছো সেয়া যেতিয়া তাইৰ দুইখন ভৰি ভালে আছিল এতিয়া সেই প্ৰতিশ্ৰুতি তাই আশা কৰা ভুল হ'ব কিন্তু মা এই ঘটনাটো যদি আমাৰ বিয়াৰ পাছত হ'লহেঁতেন তেতিয়া তুমি কি কৰিলাহেঁতেন চা এই লৈ তোৰ লগত মই কথাৰ কটাকটি কৰিব নোখোজো চা বিভাস তোৰ সন্মুখত এটা দীঘল জীৱন পৰি আছে তোৰ প্ৰধান কথা হ'ল কেনেকৈ এষ্টাব্লিছ হ'ম বিয়া কৰাবলৈ বহুত ছোৱালী পাবি মই কিন্তু কথাটো বৰ সহজভাৱে ল'ব পৰা নাই মা এইটো তোমাৰ ভুল সিদ্ধান্ত পৃথিৱীখন তই যিমান দেখিছ নহয় তাতকৈ মই বহুত বেছি দেখিছো সেইবোৰ চেণ্টিমেণ্টেল কথা ভাবি থাকিলে জীৱনত একো উন্নতি কৰিব নোৱাৰো বিভা জীৱনৰ প্ৰধান কথা এজনী ছোৱালী নহয় জীৱনৰ প্ৰধান কথা তই কেনেকৈ এষ্টাব্লিছ হ তই তই ব্যৱসায় কৰিবি তই এষ্টাব্লিছ হবি তাকেহে মই ইমান দিনে সপোন দেখি আহিছিলো কিন্তু মা মই বিভাস বুলি ভাবিলো নাই আহি পালেহি প্ৰায় তিনি ঘণ্টা মানে হল ফোন কৰা নাই বোধহয় মাকৰ লগত ব্যস্ত হৈ আছে হেৰি কৰিবি তই সন্ধিয়া আহিবিচোন নাই নাযাওঁ এতিয়ালৈকে ফোনেই কৰা নাই তই আহিবি দেই অ থওঁ মা
এই যে তোমার লগর গুসামী আঙ্কল তেওঁ লড়া মনোজ আজিকালি আমেরিকাতে সেটল কইলে নহয় হয় নেকি ও সেই কারণে তাক দেখা নাই ইমান দিন হ্যালো তড়ালি হ্যাঁ মই কোয়াকি হি আহি পাইছে হি হে ফোন কৰিব আৰম্ভ কৰিলে অকণমান শান্তিত থাকিব দিয়াচোন পিছত ফোন কৰিবা সি এতিয়া বাথৰুমত সোমাইছে মা তুমি তুমি কথাটো অলপ ভালকৈ ক'ব পাৰিলাহেঁতেন এইবোৰৰ মাজত তই নুসুমাবি এনেকুৱা ছোৱালী কেনেকৈ আঁতৰ কৰাব লাগে মই ভালদৰে জানো ভালভাৱে ক'লে কলগ্ৰ আঁতৰ নহয় মা কথাটো অলপ কঠোৰ হোৱা নাই বহু সময়ত কঠোৰো হ'ব লাগিব তই সেইবোৰ কথা লাহে লাহে বুজি পাবি এতিয়া ব্যৱসায় আৰম্ভ বিভাষে মোক কিয় এনেকুৱা ব্যৱহাৰ কৰিছে তেওঁতো আহিয়ে মোক এটা ফোন কৰিব লাগিছিল কিয় কৰা নাই ইয়াৰ উত্তৰটোও দিব লাগিব দিবই লাগিব কোন খুৰাদেউ আছে অ প্ৰশান্ত ক'ৰ পৰা আহিলি বহ নবহো কাইলৈ গুৱাহাটীলৈ যাম সেইদিনা তৰালিক লগ নাপালোগৈ নহয় মোৰ নিজকে বৰ দুখী দুখী লাগিছে তাইৰ ওচৰত ক্ষমা নিবিচাৰালৈকে মই শান্তি নাপাম তাই তোমাক বেয়া পোৱা নাই নহয় তুমি যে নাজানিহে তেনেকৈ কলা সেইটো তাই ঠিক বুজি পাইছে বাৰু যি নহওক ভালেই হব দিয়া তুমি গুৱাহাটীলৈ গলে অলপ জহা চাউল আৰু পিঠা দি পঠিয়াব লাগে তোমাৰ হাততে দি পঠিয়াব পাৰিম হব খুৰি মই আহো আৰে প্ৰশান্ত তই হঠাৎ ওলালি যে হয় বৰ্তা একো খবৰ নিদিয়াকৈ আহিলো আরে তুই মূর ঘরলে আহিবলৈ খবর দিয়ে আহিব লাগে নাকি হব হব ভালে আছে নহয় ভাল তন্ত্র ঘর সকলরে ভাল নে হয় ভালে তুই আহোতে আমার ঘর সোমাই আছিল নাকি হয় সোমাই আছিল খুড়িয়ে পিঠা জোয়া চাও আর বহুত কিবা কিবি দিব বেশ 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 তরালি প্রবাল এক উনাইছে সাহি আ ভিতরলা বলো গুড আমার কোম্পানিটোর নাম তেনে হলে নর্থ ইস্ট কর্পোরেশনে ঠিক হল হয় ম্যাডাম ম্যাডাম আৰু এটা অসুবিধা হৈছে আমাৰ প্ৰতিষ্ঠানটোৰ বাবে যিখিনি চৰকাৰী মাটি চৰকাৰে আমাক দিছিলে তাত আগৰ পৰা এখন ভেঞ্চাৰ স্কুল চলি আছে এতিয়া তাৰ মানুহখিনি অকণমান অসুবিধা কৰিছে আপুনি যদি আগতীয়াকৈ পুলিচক কৈ থয় বাকীখিনি মই চম্ভালিব পাৰিম তাত স্কুলৰ ঘৰ দুৱাৰ আছে নেকি আছে কেইটামান জহি খহি যোৱা বাঁহৰ ঘৰ সেইবোৰ ভাঙি দিলেও কম্পেনচেশ্যন নিচেই সামান্য দিলেই হব আপুনি চলি থকা স্কুল ঘৰ এটা ভাঙি পেলাব বিভাস এইটো তোৰ কাম নহয় নহয় তাত তই মোৰ ঘুমৰ কোনো প্ৰয়োজন নাই যি কৰিব লগা আছে অলপেছে কৰিব আৰু মইতো আছোৱেই তই মাত্ৰ ব্যৱসায়ত কেনেকৈ উন্নতি কৰিব পাৰি তাৰ কথা চিন্তা কৰ অলকেশ ইয়াৰ আৰু কিবা চহী কৰিবলগীয়া আছে নেকি নাই মেডাম প্ৰয়োজন হলে মই নিজে আহিম ঠিক আছে বিভাস এওঁ তোৰ এম ডি হব এওঁ বেছ দক্ষ মানুহ তই এওঁৰ পৰা সকলোখিনি বুজি লবি মই তেতিয়াহ'লে আহোঁ মেডাম ঠিক আছে তুমি এতিয়া যোৱা আমাৰ কোম্পানীৰ ৰেজিষ্ট্ৰেশ্যনৰ কামখিনি সোনকালে কৰিবা ভাল ভাল বাৰু মানুহটোৱে কিছুমান কাম কাৰ জোৰেৰে কৰিব খোজে কঠোৰ নহলে ব্যৱসায়ত সফলতা লাভ কৰিব নোৱাৰি তোক এজন সফল ব্যৱসায়ী হিচাপে প্ৰতিষ্ঠা কৰাটোৱেই মোৰ সপোন আৰু সেইবাবে আমেৰিকালৈ পঠিয়াইছিলোঁ মেনেজমেণ্ট পঢ়িবলৈ এতিয়াতো যিমান টকাৰ দৰকাৰ সিমান পাবি মাত্ৰ তই সময় নষ্ট নকৰি কামত লাগি যা অ' মই তোক ফটো এখন দেখুৱাওঁ ৰ এইখন চা প্ৰণামীৰ ফটো আই এছ অফিচাৰ শিলাদিত্য দুৱাৰাজী বৰ ভাল ছোৱালী মোৰ বেছ পচন্দ হৈছে মই ভাবো তোৰো পচন্দ হব কিন্তু মা এইয়া বিয়া কৰাবই লাগিব বুলিতো কথা নাই চাই লওঁ পচন্দ নহলে অন্যত চাম শুনা
প্রশান্ত দা, তোমার লগত ভালদরে কথা পাতিবই পড়া নাই নহয়। কোয়াসন গুয়াহাটিলে কিবা বিশেষ কামত আহিলা? আসলতে মই তোমাকে লগ পাবলৈ আহিলো ইয়ালে। মোক কিয়? বিহুরীন অভাবতে মই তোমাক বহুত কথা শুনালো। মই যে হঠাৎ কিয় ইমান উত্তেজিত হৈ গলো মই নিজেই নাজানো। অথচ এবাৰ কাৰণেও কাৰণটো জানিবলৈ চেষ্টা নকৰিলো। তুমি মোক ক্ষমা কৰি দিয়া তৰালি। তুমি এইবোৰ কি কৈছা প্ৰশান্ত দা? তুমি আসল কথাটো নজনা বাবেহে মোক তেনেকৈ কৈছিলা। মই তোমাক অলপো বেয়া পোৱা নাই, ক্ষমা খুজি মোক লাজ দিছা কিয়? নহয় তৰালি, সিদিনা কথাটো জনাৰ পৰা মই বৰ অশান্তিত আছো। তোমাৰ পিছে পিছে মই তিনিআলিলৈকে আহিছিলো, কিন্তু তোমাক লগ ধৰিব নোৱাৰিলো। সেইকাৰণে গুৱাহাটীলৈ অহাটোকে ঠিক কৰিলো। এতিয়া তুমি মোক ক্ষমা কৰি দিলেহে মই শান্তি পাম। বিশ্বাস কৰা প্ৰশান্ত দা, মই অন্তৰৰ পৰা কৈছো মোৰ মনত তোমাৰ প্ৰতি কোনো খুঁত নাই। তুমি মোক নাচ শিকাইছিলা, মোক গালি পৰাৰ সকলো অধিকাৰ আছে তোমাৰ। প্লিজ সেইবোৰ কথা পাহৰি পেলোৱা। প্ৰশান্ত ভৰ্তা, তই অলপ বহ, মই অলপ কামত ওলাই যাওঁ। কেইদিনমান থাকিবি নহয়? দিছপুৰত কাম দুটামান আছে, সোনকালে শেষ হ'ব। ৰাতিলৈ বাছত যামগৈ বুলি ভাবিছো। ঠিকলি ৰাতিয়ে যাবি? তই ধেমালি কৰিবলৈ আহিছ নেকি? প্ৰবাল, ইয়াৰ কথা শুন, ই বোলে আজি ৰাতিহে যায়। যাবলৈ দিলেহে যাবি। ঠিকেইতো প্ৰশান্ত দা, ইমান দূৰৰ পৰা আহি তুমি ইমান সোনকালে যাবাগৈ নে? আচলতে অই শুন প্ৰবাল, ইয়াৰ বোলে কিবা কাম আছে, তই ইয়াক লগত লৈ যা। ঠিক আছে, মই এনেও প্ৰশান্তক লৈ যাম বুলি ভাবিয়ে আছিলো। তাই তৰা আইছো দেই, আমি দুপৰীয়া ভাত খামেই, তই কিবা এটা ভালকে বনাই থবি। আমি আহোগে। হেল্ল' হেল্ল' আণ্টি, মই তৰালিয়ে কৈছো। তৰালি কোৱা, বিভাস ঘৰত নাই? বিভাসৰ লগত কিবা কথা আছে যদি মোক কোৱা। আৰু শুনা, তাৰ লগত তুমি সম্পৰ্ক নৰখাই ভাল। মা, তুমি কিন্তু কথাবোৰ ভাল কৰা নাই। তুমিয়েতো মোক তৰালি কাষলৈ আগবঢ়াই দিছিলা, আৰু এতিয়া আৰু তুমি এবাৰ কি কৰি আছা? আগৰ কথা বেলেগ আছিল, তাই ভৰিখন অকামিলা নোহোৱা হলে মোৰতো কোনো আপত্তি নাছিল। এনেকুৱা ছোৱালী এজনী বিয়া কৰে, তোৰ জীৱনটো শেষ কৰিবি নেকি? এইটো সিদ্ধান্ত ল'বলৈ তুমি আমাক এৰি দিব লাগিছিল। ময়েই তৰালিক তোৰ ওচৰ চপাই দিছিলো, আৰু এতিয়া ময়েই তোক আঁতৰাই দিম। মাত্ৰ মোৰ কথা আৰু কামত তই মাত নামাতিবি। কলৈ যাও? অলপ বাহিৰৰ পৰা প্ৰণামীক যে আজি চাবলৈ যোৱাৰ কথা আছে মনত আছে নাই? তোমাৰে পচন্দ, তুমি অকলে গ'লে হ'ব। তোৰ পচন্দৰহে আচল কথা, তই নগ'লে কেনেকে হ'ব? কি খবৰ, কেতিয়া আহিলা তুমি? চাৰিদিনমান হ'ল। আপোনাৰ কেনে ছাৰ? ভাল, ক্লাব ভালে চলি আছে। সকলো ঠিকে আছে, তুমি প্ৰেক্টিচ কৰি আছা নে? নাই ছাৰ, বিদেশত থাকি পঢ়া শুনা কৰোঁতে তিনিটা বছৰ কেনেকৈ গ'ল গমেই নাপালো। ইয়াতো আহি দেখিছো বহুতখিনি পৰিৱৰ্তন হ'ল। আহা, আমাৰ নতুন প্লেয়াৰখিনি লগত চিনাকি কৰিছো। ষ্টুডেণ্টছ, বিভাস দা, কাম অন, বাও, অ'কে, মেক চাৰ্কেল, কাম অন, আহা, বিভাস ছাৰ, কাম অন, অনুৰাগ, রোজেন, কাম অন, বাও, বাও ইচ আদার, ফাইটিং সেন্স, ফ্রি স্পারিং, গো, সি, জু। কাম কোনো কাৰণতে বন্ধ হ'ব নালাগে। হয়, মই চেক এখন ৰেডি কৰি লৈ আহিছো, বেংকৰ পৰা উইড্ৰ কৰি কাকি পে'মেণ্ট কৰিব লাগে কৰি দিব। হ'ব ছাৰ, অফিচলৈ কেইবাদিনো অহা নাই,
তেখেতৰ গা ভালে আছেনে বাৰু গা ভালে আছে এই কিবা ঘৰুৱা কামৰ কাৰণে আহিব পৰা নাই আপুনি এতিয়া যাওক হ'ব মই আহোঁ হ'ব দুদিনমান অফিচলৈ নাহিলে গোটেই কামবোৰ খেলি মেলি হৈ যায় বুজিছ কথাটো হয় বল প্ৰবাল গিতৰ্থ আহা কোৱা তোমাক এটা খবৰ দিবলৈ আহিলে কচোন আমাৰ পাৰ্টিটো আজি পোষ্টপন কৰিব লাগিব পাৰ্টিটো পোষ্টপন মইতো বন্ধ হৈছো আৰু বাছিনাই কৰি দিছো প্ৰশান্ত তেও গিতৰ্থ নমস্কাৰ নমস্কাৰ আজি আমাৰ ঘৰলৈ আমাৰ ভণ্টিক চাবলৈ এজন ল'ৰা অহাৰ কথা সেইবাবে এই অধম ঘৰত থকাটো মাতৃদেৱীৰ কাহানিৰ্দেশ গতিকে পাৰ্টি কাইলৈ হ'ব অ আৰু এখেতকো কাইলৈ লগত লৈ আহিবা প্ৰণামিক মই শুভেচ্ছা জনাইছো বুলি কবি ঠিক আছে আহোঁ দে হা অকে বাই আহোঁ হা বাই বৰ ভাল ল'ৰা চিনাকি হোৱা এবছৰেই হোৱা নাই অথচ এনেকুৱা লাগে যেন বহুত দিনৰ পুৰণা চিনাকি দেউতাক আই এছ অফিচাৰ কোনোবা এটা বিভাগৰ জইণ্ট ছেক্ৰেটাৰী তেওঁ নিজেও মেকানিকেল ইঞ্জিনিয়াৰ এতিয়া মোৰ বিজনেছ পাৰ্টনাৰ দেখাত বৰ সাধাৰণ ল'ৰা যেন লাগে আচ্ছা বল আমি যাওঁ বল এই ভাল নাচিব জানে আৰু এতিয়া সত্ৰীয়া নৃত্য শিকি আছে হয় নেকি হয় দেউতা অ এয়া মোৰ ল'ৰা গীতাৰ্থ নমস্কাৰ তোমাৰ কথা শুনিয়ে আছো লগহে পোৱা নাই তোমাৰ দেউতাৰ আৰু মই এটা সময়ত একেটা বিভাগতে আছিলো এমএ হল বিভাস দাস নমস্কাৰ আমেৰিকাৰ পৰা মেনেজমেণ্টত শিক্ষা লৈ আহিছে আৰু এতিয়া গুৱাহাটীত ব্যৱসায় আৰম্ভ কৰিছে বিভাস দাস নামটো ক'ৰবাত শুনা যেন লাগিছে ঠিক মনত পেলাব পৰা নাই আপোনালোকক লগ পাই বৰ ভাল লাগিল এখেতসকল তোৰ কাৰণেই ৰৈ আছে কথা এটা হ'ল নহয় প্ৰণামীক এখেতসকলে পচন্দ কৰিছে সোনকালে ৰিং চেৰিমনি কৰিব বোলে আপোনালোকৰ যদি একো অসুবিধা নহয় তেনেহ'লে এই সপ্তাহতে এটা দিন ঠিক কৰোঁ মা এখেতসকলক আৰু অলপ সময় দিয়াটো ভাল হ'ব নেকি বিভাস নাই নাই আমাৰ কোনো অসুবিধা নাই আপোনালোকে দিন এটা ঠিক কৰি আমাক জনাব তেনেহ'লে আমি উঠো ভাল বাৰু প্ৰণামী আহো কি কি ৰান্ধিছ জহা চাউলৰ গোন্ধ মাটি মাহৰ দাইল জহা চাউল বা ৰৌ মাছৰ টেঙা আৰু আহি আছে কি আহিছে শ'ল মাছৰ ভজা সকলোখিনি প্ৰশান্তই গাঁৱৰ পৰা অনা আজিহে বিহুৰ ভোজ তৰা তয়ো নবহ কিয় তোমালোকে আৰম্ভ কৰাচোন দেউতা প্ৰশান্ত মই কিন্তু ৰব নোৱাৰো দেই মই আৰম্ভ কৰো কি সুন্দৰ আজিকালি কলীয়া জল বিলত মানুহে মাছ ধৰে নে নধৰে প্ৰশান্ত মাঘৰ বিহুৰ উৰুকাৰ দিনা গাঁৱৰ গোটেই ৰাইজে মিলি আজিও তাত মাছ ধৰে আমাৰ দিনত যে তাত কিমান ডাঙৰ মাছ আছিল ৰৌ বৰালি মাগুৰ কাৱৈ উভৈ নদী কিমান ডাঙৰ বিল আছিল তহঁতে দেখিলেহে গম পাবি আমাৰ দীপৰ বিলৰ সমানে হ'ব এদিন সৰুতে মাছ ধৰিবলৈ গৈ মই যি বিপদত পৰিছিলো কি হৈছিল দেউতা ভূত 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 ডাঙৰ বৰশী এটাত সৰু গৰৈ মাছ এটা সি লৈ এফালৰ পৰা টোপাই গৈ আছো আৰু এসময়ত লাগিল নহয় ডাঙৰ শ'ল মাছ এটা মাছটো ধৰি যেতিয়া মোনাত ভৰালো তেতিয়াহে মই দেখিলো গাঁৱৰ পৰা আঁতৰি আহি হাবিৰ কাষ পালোহি ইফালে বেলি ডুবি আন্ধাৰ হ'ল ওচৰতে এটাও মানুহ নাই ভয়ত মোৰ গাৰ নোম থিয় হঠাৎ মনত পৰিল বিলত ৰাতি বাঘ ওলাই বাঘ সেইটো কি মাছ খোৱা ভূত বিলত থাকে এনে এটা ভূত সিফালৰ পৰা জপং জপং কৈ মোৰ ফালে আগবাঢ়ি আহি আছে কিচকিচকে কলা এবাৰ ভাবিলো মাছটো পেলাই তো মাৰো এনেতে সিফালৰ পৰা মাত দিলেই নহয় কোন সেইটো ময়ো বুকু দাঁত কৰি কলো তইনো কোন বাঘে বোলে বোপাই যেন পাইছো মোৰ ঘৰত মতাৰ নামটো কোৱাত মোৰ অলপ সন্দেহ হল ওচৰ পোৱাত ভালকে চাই দেখো ৱা এইটো দেখোন আমাৰ গাঁৱৰ ধনঞ্জয় বুঢ়া পিছে ধনঞ্জয় বুঢ়া ন কোন গাঁৱৰ মানুহে যাক মাছ ধৰা বাঘ বুলিয়ে জানে দিনে নিশাই খালি মাছ ধৰাই তাৰ চখ ধনঞ্জয় ককাৰ কথা সৰুতে আমিও শুনিছিলো ঢুকোৱা বহুত দিন হল ল'ৰা দুজন আছে এজনে এতিয়া চাৰিআলিতে চাইকেলৰ দোকান দিছে দেউতা গাঁৱৰ কথা কবলৈ দিলে শেষেই নহয় আজিকালি সেই গাঁও ক'ত পাবি চহৰৰ সকলো সুবিধা আজিকালি গাঁৱতো পোৱা যায় আমাৰ দিনত
ফুটবল খেলত দখন গাঁও ঘরুয়ায় বুকু ফিন্দায় গাঁলে চিল্ল আইসিল কি হল তোরালি তুমি দেখুন একুয়ে কোয়া নাই আমি বরদেতারপরা ইমান কথা শুনিল ন কবলে দেখুন একুয়ে নাই খা খা এই কথা কই থাকিলে খুয়াই নহু উঠু অ পিছে গাঁৱৰ লৰা সোনকালে উঠাৰ অভ্যাস আছে নে নাই আছে আছে তেনেহলে ওলাবি মোৰ লগত মৰ্নিং ৱাক কৰিবলৈ কাইলৈ মৰ্নিং ৱাক অ হ'ব দিয়ক যাম তই পিছে এতিয়া কি কৰি আছ প্ৰায় বিশ বিঘামান মাটিত ৰবি শস্যৰ খেতি কৰিছো লগতে এটা ফিচাৰী নৈ পাৰৰ এটা ডাঙৰ অঞ্চলত সৰিয়হৰ খেতি কৰিছো এবাৰ তেলৰ মিল এটা বহুম বুলি ভাবিছো সেইকাৰণে লোন এটা এপ্লাই কৰিছো অ খুব তৰালি হে তৰালি তৰালি উঠাই নাই হ'ব হে তৰালি ইমান দেৰি কি হ'ল ৰাতি ভালকৈ টোপনি অহা নাছিল নেকি বিভাসে আহি লগ ধৰা নাই নহয় সেইকাৰণে ৰাতি টোপনি নাই চাগে বিভাস মানে বিনাবাই চাহ কৰিছে যেন পাইছো ইয়াতে বহি চাহ কাপ খাই লওঁ আৰু তোক বিভাসৰ কথাও কোৱা তোমালোকৰ চাহ ইয়াতে দিম নে বাহিৰত দেউতাৰ লগত দিম আমাৰ চাহ দুকাপ ইয়াতে থৈছো দেউতাৰ কাপ বাহিৰত দিয়া হ'ব দিয়া ইয়াতে থ ইমান দেৰি হ'ল তৰালি এতিয়া উঠাই নাই উঠিব দিয়া আচ্ছা তই কোন বিভাসৰ কথা কৈছিলি বিভাস তাৰ লগতে তৰালিৰ বিয়া ঠিক হৈ আছে সি মেনেজমেন্ট পঢ়িবলৈ আমেৰিকালৈ গৈছিলে কেইদিনমান হৈছে ঘূৰি অহা সকলো যদি ঠিকে থাকে থাকে তেনেহলে বিভাস আৰু তৰালিৰ বিয়াখন তই সোনকালেই খাবলৈ পাবি বচোন চাইতলে যাম তই যাবি নেকি নাযাওঁ মই অলপ পিছত ওলাই যাম কাম অলপ আছে ঠিক আছে কক ম্যাডাম হয় হব ম্যাডাম মই আজিয়ে কামটো কৰি দিম ম্যাডাম হয় হব না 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 আপুনি কোনো টেনশ্যন ল'ব নালাগে হব ম্যাডাম ম্যাডাম মানে নিবেদিতা দাস নহয় জানো হয় দোষ তেওঁৰ হেনো কিবা এটা পাৰ্চনেল কাম কৰি দিব লাগে তুমি দেখিছো মানুহগৰাকীৰ পিয়েটো ৰৈ পৰিছে উপায় নাই দোষ মানুহগৰাকী খোজ কৰিবৰ কাৰণে এইখিনি কৰি আছো নিবেদিতা দাস হল আই এছ অফিচাৰ এই ডিপাৰ্টমেণ্টৰ বছ আৰু তেওঁক হাতৰ মুঠিত ৰাখিছো কাৰণে মই ডিপাৰ্টমেণ্টৰ সকলো কণ্ট্ৰেক্ট আৰু চাপ্লাই কাম মই পাই আছো মানে এক কথাত কবলৈ গলে উঠি ৰজা বহি ৰজা হৈ ৰাজ কৰি আছো বলা বলা যা এই অঞ্জনাই তোমাক বিচাৰিছে দিয়া অক অঞ্জনা কিয় ফোন কৰিলি কি ডাঙৰ কথা কাৰ বিভাসৰ ৰিং চেৰেমনি প্ৰণামীৰ লগত কথাটো সঁচানে অঞ্জনা মই কথাটো কনফাৰ্ম কৰোঁ
হ্যালো মই তোরালিয়ে কৈছো বিভাসক অলপ ফোনটো দিব নেকি কিয় মোৰ লগত কথা পাতিব নিবিচাৰে কিয় সম্পৰ্ক ৰাখিব নিবিচাৰে মই বিভাসক লগ পাব লাগে অনুগ্রহ করে তাক মাতি দিয়ক বিভাস ঘরত নাই কিন্তু কিন্তু মই এইমাত্র বিভাসক ঘরের ভিতর সুমা দেখিছো দয়া করে তেওঁক এবার মোক লগ করবলৈ দিয়ক মই আগতেই কৈছো তোমাৰ লগত তাৰ কোনো সম্পৰ্ক নাই তাক লগ কৰিবলৈ চেষ্টা নকৰাই ভাল সেই কথাটো নিজ মুখে বিভাসে মোৰ আগত কওক মই কৈছোঁ বিভাসে তোমাক লগ নধৰে ধৰিবই লাগিব এনেকৈ ভয় থাকিলে নহব তুমি ভদ্ৰতাৰ সীমা চেৰাই গৈছা কাৰণ এইটো মোৰ জীৱনৰ চৰম সমস্যা তুমি এতিয়াই মোৰ ঘৰৰ পৰা ওলাই যোৱা নাযাওঁ প্ৰথমে আপোনাৰ আচৰণ লুকাই থোৱা শিশু সন্তানটিক সাৱলক হৈ ওলাই আহি মোৰ সন্মুখত এইখিনি কথাকে সাহসেৰে কবলৈ কওক বিভাস বিভাস মই জানো তুমি ঘৰৰ ভিতৰতে আছা কিন্তু কা পুৰুষৰ দৰে লুকাই আছা মই ভবা নাছিলো যে তুমি এজন প্ৰতাৰক যাৰ একোট সৎ সাহস নাই সি পুৰুষেই নহয় আৰু তাৰ বিয়া কৰোৱাই যোগ্য জায়গৰ লোৱা তোমাৰ আগতে আজিৰ পৰা তোমাৰ লগত মোৰ কোনো ধৰণৰ সম্পৰ্ক নাই আৰু আজিৰ পাছত তোমাৰ নিচিনা এজন কা পুৰুষ প্ৰতাৰকক যাতে মই দুলাই দেখা পাবলগীয়া নহয় হেল্ল' অঞ্জনা অ কোৱা মন্দিৰ পৰিছে কি কৰা প্ৰভাল দেউতা কি হৈছে হঠাৎ হৈছে কওকচোন দেউতা কোৱা অঞ্জনা আহিছে কি হল অঞ্জনা কথাটো কোৱাচোন বৰ্তা মই খবৰ এটা পাই তৰালিলৈ ফোন কৰিছিলোঁ কি খবৰ একচুৱেলি বিভাসে এজনী বেলেগ ছোৱালীক আঙুঠি পিন্ধোৱাৰ যোজা কৰিছিল খবৰটো পাই তাইলৈ অস্থিৰ হোৱা যেন লাগিল আৰু
তাই মোলে ফোন কৰিম বুলি কোৱাত বহুত সময় তাই ফোনৰ কাৰণে অপেক্ষা কৰিছিল তাৰপিছত কিন্তু একো খবৰ নাপাই আকৌ ঘৰলৈ ফোন কৰিলো খবৰটো পাই লগে লগে তৰালে মোক এখন অটো আনিবলৈ কলে আৰু আমি ধুনীয়াকৈ বিভাসৰ ঘৰ পালোগৈ তাৰপিছত তাৰ বিভাসৰ মাকে তাইক ইমান বেয়াকৈ অপমান কৰিলে ইমান কাঠৰ অনুৰোধ কৰাৰ পাছতো বিভাসৰ মাকে এবাৰ বিভাসক লগ কৰিবলৈ নিদিলে আৰু তাইক মই জোৰ কৰি লৈ অনা বাহিৰে মোৰ আৰু একো উপায় নাছিল মই এতিয়াই নিবেদিত দাসক ফোন কৰিলো তেওঁ কিয় এনে অভদ্ৰামি কৰিলে প্ৰবাল ফোনটো দে ৰবা দেউতা তেওঁলৈ এতিয়া ফোন কৰাৰ কোনো দৰকাৰ নাই নৈতিক সাহস নথকা মাকৰ কথাত উঠা ভাৱ কৰা যেন নোৱাৰি তৰালিৰ জীৱনটো বেছি যন্ত্ৰণাদায়কহে কৰিলেহেঁতেন ভাগ্য ভাল তাই সময় থাকোঁতে সাৱধান হ'ব পাৰিলে আমি তাইৰ বাবে এজন নিষ্ঠাবান ল'ৰা বিচাৰি উলিয়াব পাৰিম দেউতা এৰা তুমি ঠিকেই কৈছ এইটো ল'ৰা লৈ আমাৰ তৰালিক বিয়া দিব নোৱাৰি আৰু নিবেদিতা দাস যে ইমান তললৈ নামিব পাৰে মই ভবাই নাছিলো এইবোৰ মানুহক কেৱল ঘৃণাহে কৰিব পাৰি তৰালিৰ বাবে মই এটা উদাৰ আৰু সাহসী ল'ৰা বিচাৰি উলিয়াম যিজন ল'ৰাই তাইক নিষ্ঠাৰে ভাল পাব আৰু মৰ্যাদা দিব পাৰিব আৰু তেনে ল'ৰা মই বিচাৰি পাম